Hello everyone, welcome to Career Class. আজি আমি ইতিমধ্যে থাম্বনেলখন চাই গমে পাইছে বাৰু লাইভটোত কি থাম্বনেলটো আছে গমে পাইছে যে আমি APSC CCE 2024 ৰ CSET পেপাৰখন অলপ ডিটেইলছ এনালাইসিস কৰিব গৈ আছো। পেপাৰখন চাই আমি সকলোৱে গম পাইছো যে এটো এটা ভেৰি ইজি পেপাৰ এখন আছিল আৰু সকলোৱে কৰিব পাৰিছে কাৰণ ইয়াত maximum English comprehension আৰু interpersonal skill আৰু decision making ওপৰ কোৱেশ্চন আহিছিলে আমাৰ কোৱান্ট আৰু ৰিজনিং পাৰ্টৰ পৰা খুব কম কোৱেশ্চন আহিছিলে ওকে সো আমি সেই কোৱান্ট আৰু ৰিজনিং পাৰ্ট আৰু ডিসিশন মেকিংৰ যি 53 টা কোৱেশ্চন আছিলে সেই কোৱেশ্চনখিনি আজি আমি সলভ কৰিবলৈ গৈ আছো আৰু কোনহি কাৰোবাৰ যদি কিবা খুকুজা ৰৈ গৈছিলে পৰীক্ষা হলত যে এটো কোৱেশ্চন কেনেদৰে সলভ কৰি উলিয়াব লাগে বা কিমান কম সলভ কৰিবলটো একদম ইজি আছিলে কিমান কম টাইমত পৰীক্ষা হলত সলভ কৰিব তাৰ প্ৰসেসখিনি মই আজি দেখাবলৈ গৈ আছো বাকি সকলোৰে পৰীক্ষা এখন পেপাৰ চাগে ভালেই হৈছে তেন্তে আহক আমি আজি ক্লাসটো ষ্টাৰ্ট কৰো ওকে ওকে আমি যদি পেপাৰখন চাও পেপাৰৰ যদি আমি ভাগ কিটা চাও আমি মন কৰিলে দেখা পাও যে আমাৰ 80 টা কোৱেশ্চনৰ 27 টাই ইংলিশ কম্প্ৰিহেনশন আৰু ইন্টাৰপাৰ্সনেল স্কিলৰ প্ৰাইস ইন্টাৰপাৰ্সনেল স্কিলৰ প্ৰাইস ইংলিশ কম্প্ৰিহেনশনৰ কেটা আহিছিলে 12 টা আৰু ইন্টাৰপাৰ্সনেল স্কিলৰ পৰা কিমানটা আহিছিলে 15 টা এইখিনিৰ কাৰণে আপোনাৰ ইংলিশ ৰিডিং প্লাস ইংলিশ আন্ডাৰষ্টেণ্ডিং তো ভাল হ'বই লাগিব ভোকাবুলাৰি ভাল হ'বই লাগিব আৰু তাৰ কাৰণে মই বাৰে বাৰে কৈ থাকো যে আপোনালোকে আসাম ট্ৰিবিউনে হওক বা ডেইলি নিউজ পেপাৰ এখন ইংলিশৰ কি পঢ়িবলৈ স্টাৰ্ট কৰিব দিছিল যেতিয়া মই ক্লাস স্টাৰ্ট কৰিছিল আৰু এই পেপাৰখনৰ প্ৰায় 7টা কোৱেশ্চন মই ডাইৰেক্ট ক্লাছত যেনেকৈ কৰাইছিলো হুবহু উঠাই দিছে ঠিক আছে এটো লাগিলে হওক আপোনাৰ যোনটো পাৰ্সেন্টেজ অফ ইনক্ৰিজ এন্ড ডিক্ৰিজ আছিলে 30% ইনক্ৰিজ ডিক্ৰিজ আপোনালোকৰ ব্লাড ৰিলেশনৰ কোৱেশ্চনটোই হওক ডাইসৰ কোৱেশ্চনটো হল এইবিলাক কোৱেশ্চন আমি একদম ক্লাছত যেনেকৈ কৰিছিল তেনেকৈ পৰীক্ষালৈ উঠাই দিছে আৰু মোৰ বিশ্বাস আছে আপোনালোকে একদম ইজিকে কোৱেশ্চনটো দেখুতে হাঁহি মাৰি কোৱেশ্চনটোৰ এনসাৰটো কৰি থৈ আহিছে ওকে বাকি কিছুমান অলপ টাফ কোৱেশ্চন আছিল টাফ মানে কি অলপ এনালাইসিস কৰিব লাগিছিল লজিক্যালি ভাবিব লাগে ঠিক আছে কৰি চালে যদি আপোনালোকে পিছত এনসাৰটো উলাইছিল গম পাইছিল যে একদম ইজি হৈ আছিল কোৱেশ্চনটো কিন্তু পৰীক্ষা হলত এক্সাম প্ৰেছাৰ অকমান টাফ ফিল হৈছিল আজি আমি সেই কোৱেশ্চনখিনি অলপ সলভ কৰিবলৈ ট্ৰাই কৰিম আমি এই 27টা কোৱেশ্চন এনসাৰ কি মতে যেনেকৈ দিয়া আছে হেকিটাই শুদ্ধ এনসাৰ হয় আপোনালোকে এইখিনি চাই লব আমি আজি কোৱান্ট ৰিজনিং আৰু ডিসিশন মেকিংৰ কোৱেশ্চন কিটা কেনেকুৱা এপ্ৰোচ লৈ পৰীক্ষা হলত কৰিব লাগে সেইখিনি কৰিবলৈ গৈ আছো ওকে তেন্তে স্টাৰ্ট কৰো আমি কোৱেশ্চন নম্বৰ 1 ৰ পৰা কোৱেশ্চন নম্বৰ 1 ত মই ক্লাছত ইতিমধ্যে আমাৰ জুমলা আমাৰ ক্লাস চলি থাকে কোৰ্স তাত কৰাইছিল যে এটো কি হয় সিলোজিজমৰ কোৱেশ্চন এটা কোৱেশ্চন নম্বৰ 1 টো এটা কি কোৱেশ্চন হয় সিলোজিজমৰ কোৱেশ্চন ওকে ইয়াত আমাক কি খুদিছে if all wings are wings if all wings are কি কৈছে wings and no wings are pings এতিয়া আমি যদি ভেন ডায়াগ্ৰামৰ থ্ৰু দি মই কৈছিল সিলোজিজমৰ কোৱেশ্চন ভেন ডায়াগ্ৰামৰ থ্ৰু দি কৰিব লাগে এতিয়া আমি কওঁ যদি if all wings are wings মানে প্ৰত্যেকটো জিংসে কি হয় উইংস হয় ওকে তো জিংস তো কত থাকিব ভিতৰত থাকিব আৰু উইংস তো কত থাকিব বাহিৰত থাকিব জিংস তো আমি জেডৰে বুজাইছো আৰু উইংস তো কিহেৰে বুজাইছো ডব্লিউৰে বুজাইছো if all wings are wings and no wings are pings no কি কৈছে wings are pings মানে উইংস আৰু পিংছৰ মাজত কি ৰিলেশন নাই ওকে আমি ভেন ডায়াগ্ৰামটো বনাই ললো ওকে এতিয়া আমাক কি কৈছে আমাৰ স্টেটমেন্ট কেটামান দিছিল আৰু স্টেটমেন্ট দি কনক্লুজন কি দিছিলে আমাক কৈছিল যে some wings are pings ওকে some wings are pings এতিয়া ইয়াৰ পৰা যদি ডায়াগ্ৰামটোলে মন কৰে এই ডায়াগ্ৰামটো যদি মন কৰে ইয়াৰ ডায়াগ্ৰামটোৰ পৰা আমি এটা মন কৰিব পাৰো যে প্ৰত্যেকটো জিংসে কি হয় উইংস হয় আৰু উইংস আৰু পিংছৰ মাজত একো ৰিলেশন নাই ওকে তেন্তে কেটামান জিংস কেনেকৈ পিংক হ'ব সো তাৰ পৰা আমি কি কৰিব পাৰো স্টেটমেন্ট 1 টো কি কৰি দিব পাৰো কাটি দিব পাৰো নে পাৰো ওকে নেক্সট অল আমি যদি স্টেটমেন্ট সি টো চাও অল পিংস আৰ জিংস অল পিংস আৰ জিংস প্ৰত্যেকটো জিংস উইংছৰ মাজত সোমাই আছে আৰু উইংছ আৰু পিংছৰ মাজত একো ৰিলেশন নাই তেন্তে অল জিংস কেনেকৈ পিংছ হ'ব ওকে বা সৰি অল পিংছ কেনেকৈ জিংস হ'ব এটো নহব স্টেটমেন্ট some wings are not pink some wings are not pink এটা
সিলোজিজমৰ এটা ৰুল থাকে যে যদি ডেফিনেট ৰিলেশ্যন নাথাকে ডাইৰেক্ট ৰিলেশ্যন নাথাকে তাত সাম ৱৰ্ডটো আহিলে ভুল হৈ যায় ইয়াত আমাক কি কৈছে যে উইংছ আৰু পিংছৰ মাজত একো ৰিলেশ্যনে নাই তেন্তে সাম উইংছ কেনেকৈ পিংছ হ'ব চ' এই ষ্টেটমেণ্টটো কি কৰি দিব পাৰিম কাটি দিব পাৰিম ওকে চ' আমাৰ বাকী ৰ'ল কি বি নো জিংছ আৰ পিংছ হা নো জিংছ আৰ পিংছ আমি ভেন ডায়াগ্ৰামটোৰ পৰা দেখি আছোঁ যে নো জিংছ আৰ কি পিংছ চ' ষ্টেটমেণ্ট টুটো কি হ'ব ইয়াত কাৰেক্ট হ'ব আৰু APSCও সেইটোৱে এনচাৰ দিছে APSCয়ে কি দিছে 1ৰ বিটো এনচাৰ দিছে এইটো আমি টেষ্ট আমাৰ সিৰিজ সি কৰিব গৈ আছোঁ GS পেপাৰ 2ৰ সিৰিজ সি হয় এইটো ওকে okay next question to ki koisile in a certain place every person either knight or knave knight always speak truth ami etu bostu likhilo knave ki koy truth koy okay aru knave ki kore ji koy false koy okay knave always lie okay two villagers A and B make the following statement এটা প্ৰথম আমাক যিখিনি ডাটা দিয়া আছে তাৰ পৰা আমি কি গম পালো এখন গাঁও আছে গাঁৱত হয় নাইট আছে নহয় নেভ আছে এতিয়া কি কৈছে নাইটে যি কথা কয় হেতু সত্য কথা কয় আৰু নেভে যি কথা কয় হেতু কি কয় ভুল কথা কয় মানে যিটো কথা কয় মিছা কথা এটা কয় এতিয়া আমাক ষ্টেটমেন্ট কেইটামান দিছে যে কি কৈছে A says B is a knife okay এতিয়া আমি যদি বক্স এটা বনাই লওঁ এনেকৈ কন্ডিশন কেইটামান লৈ লওঁ if A says B is knife আমি যদি এটো নাইট ধৰি লওঁ আৰু এটো যদি নেভ ধৰি লওঁ আমাক কি কৈছে যে A কৈছে B কি কৈছে নাইফ B নাইফ ওকে তেন্তে A কি হ'ব নাইট হ'ব কি হ'ব কাৰণ বিগ নেভ বুলি ক'লে A নাইট হ'ব পৰা কন্ডিশন এটা আছে এটো ফাৰ্স্ট কন্ডিশন হয় এটো ওকে ফাৰ্স্ট এটো কি হয় condition hol next কি কৈছে B says A and I are both knaves B কি কৈছে if B says A and B are both knaves এতিয়া আমাক ফাৰ্স্টতে কৈ দিছিল যে B knaves কিটাই কি কয় ভুল কথা কয় এতিয়া B এ যেতিয়া কৈছে B এ নিজকো knaves বুলি কৈছে নাই কৈছে নিজকে ডিক্লেয়াৰ কৰি লৈছে knaves বুলি এটা যদি B এ knaves বুলি নিজকে ডিক্লেয়াৰ কৰি দিয়ে that means হি মিছা কথা কৈছে নাই A আৰু B knaves বুলি যদি হি মিছা কথা কৈছে knaves বুলি হি কি হ'ব লাগে নাইট হ'ব লাগে তাৰ পৰা কি গম পালো A আৰু B কি হয় নাইট হয় ওকে আৰু ফাৰ্স্ট কন্ডিশনটোৰ পৰা কি গম পাইছিলো যে A কৈছে যে B knave that means A night so A night থাকা কন্ডিশন ক'ত আছে ইয়াত আৰু A যেতিয়া বিগ নেভ বুলি কৈছে that means সঁচা কথাই কৈছে না নাইটে সদায় সঁচা কথা কয় so B night A night B নেভ হ'ব A সঁচা কথা কয় A night হয় so A যদি সঁচা কথা কয় A কৈছে যে আমাৰ ফাৰ্স্ট ষ্টেটমেন্টটো যে B is a knave B যদি নেভ হয় A কৈছে তেন্তে হেতু সঁচাই কৈছে so ষ্টেটমেন্ট কোনটো কাৰেক্ট হ'ব A কাৰেক্ট হ'ব বাকি কিটা কি হ'ব ৰং হ'ব both নহবই so এটো এনসাৰ আছে আমাৰ APSC answer কি so 2 answer to কি হ'ব A hobo okay next 3 in a certain village 2/3 of villagers own bicycle 2/3 villagers or ki ase own bicycle okay 1/4 of villagers or ki ase grow vegetables 1/4 mane farmers are grow vegetables vegetable ki kore grow kore okay next 1/5 কিমান হ'ব কি হয় তেওঁলোক এমপ্লয় হয় মানে সৰকাৰি চাকৰিয়াল বা যিকোনো প্ৰাইভেট সেক্টৰত কাম কৰা ওকে এমপ্লয়েড নেক্সট 3/4 কি হয় less than 30 years হয় সেই গাঁওখন সৰি greater than 30 years হয় সেই গাঁওখন ওকে এতিয়া আমাৰ কনক্লুজন কি হদিছে all villagers who own bicycle are employed এতিয়া এইখিনি যদি নাচাও আমি একদম জেনাৰেল ষ্টেটমেন্ট আৰু ডেফিনেট কনক্লুজন মিলাই এনসাৰটো উলিয়াই দিব পাৰিম আমি ক'ব পাৰিম নেকি এই ফ্ৰেকশন বিলাকৰ পৰা যে
all villagers who own bicycle are employed কাও পাৰিম নেকি বা আমি এটা কামো কৰিব পাৰোঁ এটা 2/3 তে যদি আমি ফ্ৰেকশনটো পাৰ্চেন্টেজলৈ নিব বিচাৰো আমাৰ কিমান হ'ব 66.6% হ'ব ওকে নেক্সট 1/4 টো কিমান হ'ব 25% হ'ব নেক্সট 1/5 টো 20% হ'ব আৰু 3/4 টো কিমান হ'ব 75% হ'ব মানে ইয়াৰ পৰা কি গম পালো যে 66% সেই গাঁওখনৰ কি হয় মানুহৰ বাইসাইকেল আছে 66% মানুহৰ সেই গাঁওখনৰ বাইসাইকেল আছে ওকে নেক্সট 25% সেই গাঁওখনৰ মানুহে কি কৰে ভেজিটেবলছ গ্ৰো কৰে আৰু 20% সেই গাঁওখনৰ এমপ্লয়েড হয় ওকে নেক্সট 75% সেই গাঁওখনত যিমান পপুলেশ্যন আছে সেই মানুহখিনি গ্ৰেটাৰ দেন 30 ইয়াৰ্ছ হয় ওকে আমি পাৰ্চেন্টেজটো যদি ভাগাই লওঁ এতিয়া আমাক কি কৈছে অল ভিলেজাৰ্ছ হু ওন বাইসাইকেল আৰ এমপ্লয়েড এতিয়া এটো এটা যুক্তিকৰ কথা হ'ব মানে জুনে যাৰ বাইসাইকেল আছে তেৱে এমপ্লয়েড হয় এটা যদি আমি জেনাৰেল ষ্টেটমেন্ট এটাও চাই লওঁ এখন গাঁৱৰ সিনিয়ৰ এটা চাই লওঁ যাৰ বাইসাইকেল আছে তেৱে এমপ্লয়েড নেকি নহবটো পাৰে সো এটা ডেফিনেট কনক্লুজন হয় অল আছে ইয়াত ওকে নেক্সট some villagers who are above 30 years of age own bicycle some villagers is 75% আৰু 66% ৰ ভিতৰত থাকিবও পাৰে যাৰ বাইসাইকেল আছে তেওঁ 30 বছৰ থাকি ডাঙৰ হ'বও পাৰে সো এটা জেনাৰেল ষ্টেটমেন্ট হয় some villagers are who are above 30 years of age have own bicycle থাকিবও পাৰে ওকে নেক্সট 1/3 of the villagers who grow vegetable own bicycle ইয়াতো আমাক সেই ডাটাটো ডাইৰেক্ট দিয়া নাই 1/3 of the villagers who grow vegetables have own bicycle কোৱা নাই সো এই ষ্টেটমেন্টটো ভুল হ'ব next half of the villagers are employed grow vegetables half of the villagers who are employed grow vegetables আমাৰ ডাটা দিয়া আছে নেকি নাই ইয়াৰ পৰা উলিয়াব না আমাৰ ডাটাকো ডাইৰেক্ট কনক্লুজন মানে ষ্টেটমেন্টত দিয়া হৈ থকা নাই সো তাৰ পৰা আমি কি গম পালো এই ষ্টেটমেন্টটো ভুল আৰু all villagers who own bicycle are employed নহব পাৰে যাৰ এই পাৰ্চেন্টেজটো 66% ত এমপ্লয়েড নাথাকা এজনো থাকিব গৈ পাৰে আমাকতো কোৱা নাই ডাইৰেক্ট এই এমপ্লয়েড খিনিয়ে তাত আছে গৈ তেনেকেতো কোৱা নাই সো এটো এটা জেনাৰেল লজিক্যাল কোৱেশ্চন হয় ইয়াত আপুনি একো ক্যালকুলেট কৰিব নালাগে আপুনি অলপ ভাবিলে হ'ল সো তাৰ পৰা কি পাৰো যে সাম ভিলেজাৰ্ছ এবভ 30 ইয়াৰ্ছ অফ এজ ওন কি হয় বাইসাইকেল হয় সো 3 কি হ'ব বি এনসাৰটো কি হ'ব কাৰেক্ট হ'ব ওকে ওকে নেক্সট আহিছো আমি Number 4 in a group of 100 people কিমান কৈছে people কিমান আছে 100 আছে ওকে 60 লাইক মিল্ক ট্রি 60 জনে কি ভাল পায় মিল্ক ট্রি ভাল পায় ওকে আৰু 50 লাইক গ্ৰীণ টি আৰু 50 জনে কি ভাল পায় গ্ৰীণ টি ভাল পায় 100 জনৰ ভিতৰতে 60 জনে কি ভাল পায় মিল্ক টি ভাল পায় আৰু 50 জনে কি ভাল পায় গ্ৰীণ টি ভাল পায় ওকে কিন্তু ইয়াত এটা কথা আছে যে 20 লাইক নিডাৰ এই 100 জনৰে 20 জনে একোৱে ভাল নাপায় না মিল্ক টি ভাল পায় না গ্ৰীণ টি ভাল পায় সো 100 ৰ পৰা যদি আমি 20 মাইনাস কৰি দিও তেন্তে আমাৰ কিমান থাকিব 80 এই 80 জনৰ ভিতৰতে 60 জনে মিল্ক টি ভাল পায় আৰু 50 জনে গ্ৰীণ টি ভাল পায় মানে ইয়াৰ পৰা এটা কথা গম পালো যে মিল্ক টি আৰু গ্ৰীণ টি ভাল পোৱা ওভাৰলেপ কৰি থকা মানুহো আছে নে কেনেকৈ গম পাম যদি 60 জন মিল্ক টি আৰু 50 জন গ্ৰীণ টি মানে আমাৰ 110 জন ওলাই গলছন এই 110 জনৰ ভিতৰত কি হৈ আছে তাৰে কোনোবা এজন কেজন মানে মিল্ক টিও ভাল পায় গ্ৰীণ টিও ভাল পায় সো হেতু কি কৰিব উলিয়াব লাগে আমি উলিয়াব লাগে both milk tea and green tea উলিয়াব লাগে আমি কোন কিজন মানুহে both milk tea and green tea ভাল পায় এতিয়া আমাৰ মানুহ আছিল কিমান 80 জন চাহ ভাল পা মানুহ কিমান হৈ গল 110 মানে কি এই 30 টা যে ইয়াত পালো এক্সট্ৰাকে সেই 30 টাই দুইটা বস্তু ভাল পা মানুহ হয় নাই আছে সো এতিয়া অপচনলে যদি চাও আমাৰ সেই অপচনটো কোত আছে সিট আছে সো সিটোৱে কি হৈ যাব কারেক্ট আনসার হ'ব ওকে ওকে তো বহুত ইজি কোৱেশ্চন এটা আছে অকমান লজিক লগালে মই কৈছো যে পেপাৰখন কোৱান্ট বুলিবলৈ একোৱে নাই একদম লজিক্যাল কোৱেশ্চন লজিক লগাওক আনসার ওলাই যাব হ'ব ওকে ওকে নেক্সট এটো হল নাম্বার 5
what replace the blank box with a question mark okay এতিয়া আমি যদি মন কৰো এই বক্সটো যদি মন কৰো আৰু এনসাৰ বিলাক যদি মন কৰো আমি ধুনিয়াকে ইয়াৰ এনসাৰটো উলিয়াই লব পাৰো কি হয় আপোনালোকে মন কৰক যে প্ৰথম কথাটো মন কৰক ইয়াৰ লাইন বিলাক দেখিছেনে লাইন বিলাক ওকে এটো যেহেতু উলিয়াব দিছে আমি সেকেন্ড দুটা রোড যাব লাগিব এতিয়া তাৰ ৰিলেচন উলিয়াবলে ইয়াত কি কৈছে ইয়াত এটো লাইন ওকে এইকিটা লাইন ব্রেক থ্ৰু এস ওকে এতিয়া এই দুটা বক্সৰ পৰা আমি এটা লাইনৰ ৰিলেচন উলিয়াই লব পাৰো কি যে ডাবল লাইন ট্ৰিপল লাইন ডাবল লাইন এতিয়া ট্ৰিপল লাইন ডাবল লাইন মানে মাজৰটো এটা থাকে আৰু সাইডৰ দুটা থাকে সো ইয়াত কি আছে ট্ৰিপল লাইন ডাবল লাইন তো এটো কি হ'ব পাৰে ট্ৰিপল লাইন হ'ব পাৰে যদি এটো ট্ৰিপল লাইন হ'ব পাৰে গুটেকিটা এনসাৰটা ট্ৰিপল লাইন আছে এটা কাক এলিমিনেট কৰিব হয়নে তাৰ কাৰণে একো আমি এটা বেলেগ এটা ৰিলেচন লৈ যাম এতিয়া আমি কি কৰিম নাম্বাৰস অফ ডট কাউন্ট কৰিম কলম ওয়াইজ ওকে এতিয়া এই কলমটোত কেটা আছে দুটা ডট এটোত কেটা আছে পাঁচটা ডট আৰু এটোত কেটা আছে সাতটা ডট সৰি আঠটা ডট আছে ওকে ঠিক কেনেদৰে এই বক্সত কেটা আছে তিনিটা ডট এই বক্সত কেটা আছে ছটা ডট আৰু এই বক্সত কেটা আছে নটা ডট ওকে নেক্সট এই বক্সটোত কেটা আছে এই বক্সটোত আছে 3 এফালে 7টা ডট আৰু এই বক্সটোত কিমান আছে 10টা ডট ওকে তো 2 5 8 মানে 3 আগবাঢ়িছে না নাই ঠিক এনেদৰে 3 6 9 মানে 3 কে প্লাস হৈছে 3 কে প্লাস হৈ আহিছে সো তাৰ পৰা আমি এই বক্সটোত কেটা ডট থাকিব তাৰ ৰিলেচনটো উলিয়াব পাৰিম সো ইয়াত আছে 7 আৰু ইয়াত আছে 10 সো 7 3 কিমান 10 মানে 7 ৰ পৰা আকৌ 3 মাইনাস কৰি দিলে কিমান হ'ব 4 মানে আমাৰ এই বক্সটোত জিএন এই কিটাৰ পৰা জিএন নহক টোটাল ব্ল্যাক ডট থাকিব লাগিব 4টা এটা ব্ল্যাক ডট থকা 4টা থকা ডট কোড আছে ডি আৰু 8 আছে বাকি সি আৰু বি বেছি আছে সো এইকিটা কোনো কাৰণত কি নহবই ওকে এতিয়া আমি গম পালো যে নেক্সট ডট লাইনডাল এনেকে হ'ব লাগিব এই সিস্টেমটো হ'ব লাগিব সো এই সিস্টেমটো হ'বলে এ2 আছে D2 আছে ওকে এতিয়া আমি পৰীক্ষাত নিশ্চয় কনফিউজ হৈছিল যে হয় এ হ'বনে নহয় ডি হ'ব এটা এপিএসসি কি কৈছে আনসাৰ কি ডি এ দিছে এটা ডি2 কেনেকে হ'ব আমি যদি এনেদৰে চাব বিচাৰো তেন্তে আমাৰ এ বক্সটো আৰু এ বক্সটো যদি ৰিলেচন চাও এয়া যদি ডট কিটাৰ ডিফাৰেন্স চাও এই দুই বক্সটোৰ যদি যোনটো ডিফাৰেন্সিয়েট হৈছে তাৰ যদি ডিফাৰেন্স চাও 1 - 1 কৰোতে কি হৈছে 0 হৈছে ওকে ঠিক তেনেদৰে ইয়াত কেটা আছে এফালেও 5টা ডট আছে আৰু এফালেও 5টা আছে 5 - 5 কৰোতে কি হৈছে 0 হৈছে এতিয়া ইয়াৰ ৰিলেচনটো উলিয়াবলৈ যদি আমি এই বক্সটো চাও ইয়াত 3 আছে আৰু এফালে কিমান আছে 5 আছে 5 এ 3 এ মাইনাস কৰি দিলে কিমান হ'ব 2 that means ইয়াৰ ভাগ কিটাৰো ডিফাৰেন্স কি হ'ব লাগিব 2 এতিয়া এ আৰু ডি তেনেদৰে পাবলৈ বিচাৰো যদি ইয়াত 2 আৰু 2 মাইনাস কৰিলে 0 হৈ যাব সো এটোটো হ'ব নোৱাৰে নেক্সট 3 - 1 কৰিলে 2 হ'ব সো 2 d2 এ ইয়াক সম্পূৰ্ণভাৱে কি কৰি আছে স্যাটিসফাই কৰি আছে পজিশনটো সো d2 এ কি হৈ যাব আমাৰ আনসাৰ হৈ যাব ওকে নেক্সট আমি সি লে আগবাঢ়িছো সো এইবিলাক ডিসিশন মেকিংৰ কোৱেশ্চন আছিল একদম ধুনিয়া কোৱেশ্চন কি কৈছে এজ এন এডমিনিষ্ট্ৰেটৰ অফ এ সিটি you are received a complaint from a lady that stranger has rented a house in her neighborhood and he looks very suspicious. She has never seen him in around earlier. He has a strange behavior and goes out during night at odd hours. Odd hours means খুব দেৰি ৰাতি কথা কৈ আছে মানে খুব ৰাতিৰ মাজ ভাগৰ কথা কৈ আছে বা general time eta nohoy aru okay people who come to meet him also appear to be the same time manu gora ke jenekwa teok bhabisil aru teok log koribole jun ahe teu tenekwa type ore mane so teu olop honde ho pojise she is apprehensive that this man might be engaged in some terrorist activities in such a situation what you do etia
আপোনাক তেওঁ কমপ্লেইন কৰি দিলে ধৰিলে আপুনি এডমিনিষ্ট্ৰেটৰ হয় সেই জেগাটোৰ ধৰি লওক এছআই হওক সিম্পল বা আপুনি বিউৰোক্ৰেট এজন হয় ওকে ফাৰ্ষ্ট কমপ্লেইনটো এছআইকে কৰিব পুলিচ থানাত গৈ কৰিব পুলিচ বুলি ভাবি লওক আপোনাক ওকে এতিয়া আপোনাক কমপ্লেইন কৰিলে আপুনি কি কৰিব সেইটো আপোনাৰ মতটো সোধা নাই একৰ্ডিং টু এই অপচন কিটাৰ মতে সুধিছে কি কৰিব আপুনি প্ৰথম অপচনটো দিছে go to the house and ask suspected person to give his personal details এই কামটো কৰিলে আপুনি নিজে ভাবি চাওক যদি আপুনি সেই মানুহজনকে হ'লে গৈ কোন আপুনি সেই মানুহজনে মিছা কথা কৈ আঁতৰি গুচি যাবও পাৰে আপোনাক ক'লে যে এনেকুৱা তেনেকুৱা কথা তেওঁ সেই জেগাটোৰ মানে আপোনাৰ লোকেশনটো চেঞ্জ কৰি দিব পাৰে পিছত যদি বেলেগ এক্টিভিটি চলাই সো এই অপচনটো কি হ'ব ৰং হ'ব নেক্সট সি টেল হাৰ টু কিপ কাম এণ্ড ষ্টপ বিং এপ্ৰিহেনচিভ এই কামটো কৰিব পাৰিব জানো আপুনি এজ এ বিউৰোক্ৰেট হিচাপে নোৱাৰে নেক্সট ডু নাথিং বিকজ ইউ হেভ ন' এভিডেন্স এবাউট এনি আনলফুল এক্টিভিটিজ আপুনি যদি হাত সামৰি বহি থাকে নেক্সট দিনাখনে যদি কিবা এটা এক্টিভিটি চলি যায় টেৰৰিষ্ট এক্টিভিটি চলি যায় আপুনি দুখী হ'ব নাই হ'ব সো অপচন বিত কি আছে ask the lady who complained for more details and they act accordingly so আপুনি কি কৰিলে মানুহগৰাকীয়ে কমপ্লেইন দিয়াৰ পিছত মানুহগৰাকীয়ে ক'লে যে আপুনি আৰু অলপ এভিডেন্স গোটাওক আৰু মোক দিয়ক সঠিক তথ্য তাৰ মতে মই কি কৰিম কাম কৰিম সো এইটো একদম এই সিচুৱেশনটোৰ কাৰণে একদম পাৰফেক্ট কি হয় কাম হয় আপোনাৰ ওকে কেনেদৰে কামটো কৰিব সো বি অপচনটো হ'ব আৰু এনসাৰ কিটো 6 বি এ দিয়া আছে ওকে সি সেটৰ এনসাৰ কি একদম ম্যাক্সিমাম মই যিমান দূৰ বিচাৰি পাইছো ভুল নাই সি সেটৰ এনসাৰ কি ওকে ওকে next 7 you are in search of a time bound infrastructure project in a remote place during the project review meeting you find that the project is likely to be delayed on account of a lack of cooperation from the team members in such a situation you would কি কৰিব এতিয়া আপুনি কি কৈছে আপুনি এটা টাইম বাউন্ড ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ৰিমোট এৰিয়াত আপুনি কি কাম কৰি আছে আপোনাৰ কি আপুনি হে ইনচাৰ্জৰ হৈ আছে আপুনি সুপাৰভাইজ কৰি আছে কামটো এটা কথাটো কি হ'ল ডিউৰিং দ্য প্ৰজেক্ট ৰিভিউ মিটিং ইউ ফাইন্ড দ্যাট আপুনি গুটে কাম কৰা মানুহখিনি আপোনাৰ টিমটোৰ লগত বহিলে আৰু গম পালে যে এটা টাইম বাউন্ড কামটোত থাকি ডিলে হৈ গ'ল যিমান টাইম আছিল তাতে কি হ'ল ডিলে হৈ গ'ল এতিয়া আপোনাক খুদিছে আপুনি এটা মেম্বাৰখিনিৰ লগত কি কৰিব সিচুৱেশন কিটা দিছে কি ask for replacement of team members আপুনি মেম্বাৰখিনি যিমান আছিল সবকে অতৰাই দিব নেক্সট look into the reason for non cooperation from the team members and try to mitigate them warn the team members for their lack of cooperation আপুনি ধমকি দিব ওকে ask for extension of project some project আপুনি যদি এক্সটেনশন কৰিব বিচাৰে হেতু কৰিবনে আপোনাৰ কি হ'ল সিনসিয়াৰিটি নাইকিয়া হৈ যাব পাংচুৱেলিটি নাইকিয়া হৈ যাব আপুনি টাইম বাউণ্ডত কাম কৰা নাই ওকে আপোনাৰ এফিচিয়েন্সি নাই কিনি কাৰণে ওকে তাৰ হলনে কি কৰিব আপুনি লুক ইনটু দ্য ৰিজন ফৰ নন কোঅপাৰেচন এই মেম্বাৰখিনিয়ে যে আপোনাৰ লগত কোঅপাৰেচন কৰা নাই কিয় কৰা নাই হেতু উলিয়াব ট্ৰাই কৰিব আৰু টিম মেম্বাৰখিনি সেই প্ৰবলেমটো কি কৰিব অতৰাব সো অপচন বি টোৱে কি হ'ব কাৰেক্ট হ'ব ওকে নেক্সট your city is facing severe air pollution on account of vehicular emission you have to decide on the most effective policy measures on a short term basis long term basis নাই pollution হৈছে একদম short time তে আপুনি কি কৰিব লাগে হে মানে প্ৰবলেমটো পৰা আপোনাৰ সিটিখনক আপুনি বচাব লাগে ওকে what would you do launch a mass reforestation drive এদিনতে গছ গজি যাবৰ pollution নাই কি হৈ যাব নেকি একদম সিম্পল কথা এটো নহয় ban all private vehicle with immediate এটো হ'ব পাৰে জানো নোৱাৰে নেক্সট ইমপ্লিমেন্ট odd event vehicle যেটো আমাৰ দিল্লীত চলি থাকে সো অপচন সি কি হ'ব কাৰেক্ট হ'ব অপচন ডি mandate electric vehicle EV use all government employees এটো কি হ'ব কাৰেক্ট হ'ব আপুনি গভৰ্নমেন্ট এমপ্লয় কৰি দিলে বাকি পলিউশন কৰি দিব সিম্পল কথা ইমান ইজি কথা ইমান ডেফটত ভাবিব নালাগে you are a receptionist at the front desk of a hospital emergency hit and run accident case has been brought in by some people okay apuni situation bhabilok apuni hospital ekhonor receptioner deskot bohi ase accident case eta ahise etia apuni ki koribo first complete the admission procedure and then call the doctor on duty apuni he accident manujonok rokhai apuni ki kori thakibo apunar admission process to kori thakibo eto hobo pare tetia jodi mori thake তেতিয়া তাৰ বাবে দায়ী কোন হ'ব ওকে
So option A কি correct incorrect হ'ব call the doctor on duty and start the admission procedure okay কিছুমান legal procedure থাকে so এটো হ'ব পাৰে okay next inform the police and wait for the police arrive okay legal procedure বুলি কৈছে মানে accident হোৱাৰ পিছত হস্পিটেল এখনৰ আপোনাৰ পুলিচক ইনফৰ্ম কৰিব লাগে এটা আপুনি কি কৰিব মানুহ accident হোৱা মানুহজনক ৰখাই থৈ দিব আৰু পুলিচক মাতিব পুলিচ যেতিয়া আহিব তেতিয়া ট্ৰিটমেন্ট কৰিব এটো হ'ব পাৰে জানো তেতিয়া লাগে যদি কিবা এটা ঘটি যায় সো সিটিও কি হ'ব ইনকাৰেক্ট হ'ব নেক্সট ডি কল দা ডক্টৰ অন ডিউটি ইনফৰ্ম দা পুলিচ এণ্ড ষ্টাৰ্ট এডমিশন প্ৰচিডিউৰ এই গুটেই কিটা যদি আপুনি কৰে তেন্তে এটা পাৰফেক্ট প্ৰচিডিউৰ আপুনি ফলো কৰিব পাৰফেক্ট প্ৰচিডিউৰ এটা ফলো কৰিব সো অপচন ডি টোৱে কি হ'ব কাৰেক্ট হ'ব ওকে নেক্সট You are teaching in a class, student get up and ask a question whose answer you are not aware of. What will you do? For example, আপোনাক মই এটা দেখাই আছো আপোনাক কোৱেশ্চন এটা খুদিলে মোক এটা মই কি কৰিম এই কোৱেশ্চন অপচন এটা কি দিছে you will censure the student for disrupting the proceeding of the class যদি অদৰকাৰী কোৱেশ্চন এটা খুদে যোনটো একো ৰিলেচন নাই সেই টপিকটোৰ লগত বা ক্লাছটোৰ লগত তেন্তে মই কি কৰিব পাৰিম মই অলপ ধমকি দিব পাৰিম বা অলপ মনে মনে থাকিব পাৰিম কিন্তু তাত তেনেকেতো মেনশন কৰি দিয়া নাই illogical question বুলি so option A to কি হ'ব incorrect হ'ব you will try to answer the question by beating around and so that the student may not get impression of your ignorance about the answer আপুনি কোৱেশ্চনটো খুদাৰ লগে লগে অলপ মানে কি কৰি দিলে খং অলপ দেখাই দিলে আৰু যে ইগনোৰ কৰিছে হেতু মানে দেখাই দিলে ষ্টুডেন্টজনক তো তেওঁ সেকেন্ড টাইম নুখুদিব হেতু এজন টিচাৰৰ মানে কি নহয় কাম নহয় হেতু ওকে নেক্সট বি টো কি হ'ব ইনকাৰেক্ট হ'ব সি ask the student and counter question and ask him to study more আপুনি কি কৰি দিলে ষ্টুডেন্টজন আপোনাক কোৱেশ্চন খুদিলে ষ্টুডেন্টজনকে আকৌ কোৱেশ্চন খুদিলে এটো হ'ব পাৰে জানো next d tell the student that at the moment you do not know the answer and but you will try to find answer for the next day etwe অকল টিচিংৰ ক্ষেত্ৰতে নহয় যিকোনো কামত আপুনি কিবা এটা কাম কৰিব দিছে সেই কামটো দৰকাৰ পৰিলে আপুনি নকৰিব কিন্তু ভুলকে তথ্য নিদিব বা ভুলকে সেই কামটো কৰি থৈ নাহিব মানে যিটো খসা আপুনি নাজানে হেতু নাজানে বুলি ক'ব বা আপুনি নোৱাৰে হেতু নোৱাৰে বুলি ক'ব সেই তাৰ হলে যদি আপুনি কামটো জেনি তেনি শেষ কৰিব বিচাৰে তেন্তে তাৰ বেড ইফেক্ট এটা হে ইম্প্যাক্ট এটা হে কি হ'ব আমাৰ সমাজত পৰিব সো এই টিচাৰৰ লগত ৰিলেটেড কৰি কৈছে কিন্তু এখন সমাজৰ ক্ষেত্ৰতো এই বস্তুটো কি হয় সেম হয় সো টেল দা ষ্টুডেন্ট দ্যাট এট দা মোমেন্ট you do not know okay নাজানে আপুনি নাজানিব পাৰে পৃথিৱীৰ সব কথা এজন মানুহে নাজানে do not know and answer but you will try to find an answer for him next day next দিনাখনৰ কাৰণে কি কৰিব পাৰে আপুনি ধুনিয়াকৈ বুজাই দিব পাৰে যে এতিয়া মোৰ হাতত এই এনসাৰটো নাই মই নেক্সট দিনাখন আপোনাক ধুনিয়াকৈ ইয়াৰ এনসাৰটো কি কৰি দিম দি দিম সো এটো এটা পারফেক্ট মানে এনসাৰ হয় বা পারফেক্ট অপচন হয় এই সিচুৱেচনটোৰ কাৰণে ওকে সো 10 নাম্বাৰটো লগে আপোনালোকে বুজি পাইছে নিশ্চয় ওকে Okay, next, you have received an email. You have received an email from an unknown source asking you to share your bank account login ID, password, and also to update your bank KYC. Also to update your bank KYC. What will you do? Apni ki koribo etia? Will not respond to the sender and forward the email to the concerned authority for their pursuant and necessary action. আপুনি জুনে দিছে তেওঁক ৰেসপন্স নকৰিব আৰু তাৰ বাবে যোনবিলাক লিগেল অথৰিটি থাকে ফৰ এক্সাম্পল পুলিচক সাইবাৰ সিকিউৰিটি ক্ৰাইম ব্ৰাঞ্চক আপুনি হেতু ফৰৱাৰ্ড কৰিব আৰু তেওঁলোকক নেসেসাৰী একচন কৰিবলৈ কোৱা একদম এটোৱে খসা সো অপচন এ টোৱে কি হয় কারেক্ট হয় ওকে আমি ফাৰ্স্টতে এটো একদম পারফেক্ট এনসাৰ এটা পারফেক্ট সিচুৱেচন এটা পাই গল আপুনি কৰিব কি ওকে নেক্সট you took your vehicle to an approved pollution testing center
approve policy মানে government approve হয় okay the executive at the center fed the required data to his computer came out of his kiosk and took front and back photographer of your vehicle he then went back to his computer and surprisingly handed over the pollution certificate to without actually testing the emission needless to say all data shown in the pollution certificate within the permissible limit what will you do situation de ki koise apuni pollution test koribo gol simple ke buja pollution test koribo gol pollution test kora center thoka manu jone apnar front or pa eta photo lole back or pa photo lole aru apnar pa computer pa ekhon certificate ulai dile teo ekhon certificate ulai dile aru certificate hon jenedore pollution or limit thakibo lage certificate khonot tenedore ase etia tar eta kotha hol ki he test koribole apnar silencer pipe to eta ki machine bharai dia eta pipe bharai dia tar pora he real reading to ulai apnar pollution to kiman ase pollution level to kiman eta he kam to nokora ke apnak eta ki data di dile aru he data to apnar eko problem nohoy apnar limit to jitu limit hoy he limit tor bhitorte ase kintu he juntu real procedure he bostu to ki nokorile follow nokore tetia hole apuni ki koribo etia tetia hole apuni ki koribo you pay the required amount and leave the center apuni paisa dibo gusi ahibo you pay the required amount praise the executive for his cost cutting effort and leave the center apuni khe manujona khe kam tor babe praise koribo okay you admonish the center executive and make him do a real emission test and then pay the required amount apuni ki koribo he manujonok olop dhamki dibo বা ভয় খুৱাব আৰু ৰিয়েল প্ৰচিডিউৰটো ফলো কৰিব দিব আৰু তেতিয়াহে পে কৰিব ওকে থাৰ্ড অপচনটো হেডে কৈছে আৰু ফৰ্থ অপচনটো ডিড দিয়া আছে ইউ পে দা ৰিকোয়াৰ্ড এমাউন্ট এণ্ড লিভ দা চেণ্টাৰ বাট ৰিপৰ্ট দা এণ্টায়াৰ মেটাৰ টু দা ডিষ্ট্ৰিক্ট ট্ৰান্সপৰ্ট অফিচ ফৰ নেচেছাৰী একশ্যন এতিয়া সি আৰু ডিৰ মাজত যদি চাওঁ আপুনি ধমকিয়ে দিলে বা আপুনি কিবা এটা ক'লে আপুনি ৱাৰ্নিঙে দিলে আপোনাৰ কথা কিয় শুনিব আপোনাৰ কথা শুনাৰ কিবা যুক্তি আছে তেওঁ আপুনি অথৰিটি নেকি তেওঁৰ ওপৰত okay hoy people's authority hoy kintu he kamtur babe eta specific authority ase okay so tar karone apuni ki koribo he situation to jodi aru beya hoy na jaok apuni teo kora kamtur kane paisa dibo di dile ki koribo teo upor eta complain ahi deputy commissioner ba district transport officer DTO officer apuni jama di dile আপোনাৰ কথা গমনি দিলে তেওঁলোকে সো কামটো নেক্সট দিনা হনৰ পৰা কি হ'ব এটা ৰিয়েল প্ৰচিডিউৰ আগবাহি গুছি যাব সো অপশন ডি টু কি হ'ব ইয়াত কারেক্ট হ'ব ওকে নেক্সট you are carrying about 3 kg excess of the luggage allowance for your upcoming flight to your ancestral place you have packed your bag with present for relatives and friends you plan to plead with check-in executive in airport to overlook the excess luggage and waive the charge okay apuni অলপ এক্সট্ৰা বস্তু লৈ গল আৰু কিবা এটা কৰি এক্সিকিউটিভ জনৰ লগত মানে অলপ মিলা মিছি কৰি আৰু আপুনি সেই বস্তুখিনি কি তাৰ এক্সট্ৰা পইচা নিদিয়াকে লৈ যাব বিচাৰিছিল কিন্তু কি হ'ল in the check in counter the executive behind the desk seems to ignore your plea আপুনি কাপনি মিনিটি কৰিলে হয় অলপ আৰু কিন্তু কি কৰিলে হে এক্সিকিউটিভ যোনজন এক্সিকিউটিভ থাকে চেক ইন চাৰ্জত তেও কি আপোনাক কোনো গুৰুত্বই দিয়া নাই ওকে আৰু তাৰ হনে কি কৰিলে and hand over a paper note which mention the amount to be paid কাৰণ তেও কিয় দিছে কাৰণ তেও দেখিছে কম্পিউটাৰ যে এক্সট্ৰা এখিনি এমাউন্ট ওয়েট আছে সো এখিনি কাৰণে যিখিনি নিৰ্দিষ্ট মানে ৰূপী আমাক সেই অথৰিটিতে নিৰ্ধাৰিত কৰি থৈ দিছে তাৰ মানে তেওঁ এখন কি আপোনাক কি দিলে ৰচিদ এখন দি দিলে বা পেপাৰ এখন দি দিলে ৰিসিপ্টটা দি দিলে ওকে ইউ গট এনয়ড কাৰণ আপুনি এনয়ড হৈ গৈছে কাৰণ তেওঁ আপোনাৰ কথা একো গুৰুত্বই দিয়া নাই and wanted to argue your case further আৰু আপুনি কি কৰিলে হেতু কাৰণে যে তেওঁ গুৰুত্ব কিয় দিলে তাৰ কাৰণে আপুনি কি কৰিব বিচাৰিছে অকমান কেস ফাইল কৰিব বিচাৰিছে সেই বস্তুটো অকন ওপৰলৈ নিব বিচাৰিছে ওকে then you notice that the executive is wearing a tag এখিনতে ইম্পৰ্টেন্ট গুটে সিচুৱেশন to says that he can neither hear nor speak মানে disable হয় স্পেশালি এবল হয় সেই কাৰণে তেওঁ ইগনোৰ কৰিছে তে শুনাই নাই আপুনি কি কৈ আছে
আৰু কথাও ক'ব নোৱাৰে সো তেওঁ যেটো কাম তেওঁ হেতু মতে কৰি গৈ আছে সো এতিয়া আপুনি কি কৰিব you will give a thumbs up to the executive and pay for the excess bag is with a smile you will withdraw from the counter and move the adjacent one আপুনি ওচৰজনে গুছি যাব okay you will pay for the excess baggage but will lodge a complaint to the airline for employing a person with disability as a check-in executive কিয় কৰিব পাৰিব disability তেওঁটো ৰাইট আছে কাম কৰা সো এটোটো একদম নহয় সিটো you will create a scene as your place were not being cleared কিয় শুনিব এটো ৰুলে নহয় আপুনি পইচা দিব লাগে এক্সট্ৰা হিনি সো আপুনি scene create কি কৰিব এটো একদম নহয় next you will withdraw from the counter and move to the adjacent one okay আপুনি হেতু বা গুছি গল নুখুনে কান নুখুন বা খুনা নাই আপোনাৰ কথাটো বা কথা নকয় তেওঁ গুছি গল ওচৰজনেও যদি সেম তেওঁ শুনিলেও আপোনাৰ যদি সেম কথাখিনিয়ে কয় আপুনি দিতে কি কৰিব সো এটো এটা conclusion হ'ব নৰে বি টু সো আমাৰ হাতত কি বাকি থাকিল you will give a thumbs up আপুনি নগে thumbs up এটা দিলে হাঁহি পেলাই আৰু যিখিনি পে কৰিব লাগে পে কৰি থৈ গুছি আহিল একো জামালা নাই তেতিয়া okay next you are leading a group of professionals to prepare a digital twin of an industry township the project involved extensive field work as AI assistant computing also the project should be completed within a given timeline what will you do আপুনি কি কৰিব দিয়া এটা সিম্পল কে লাইক বাদ দিয়কছ সিম্পল কে এটা প্ৰজেক্ট আছে প্ৰজেক্টৰ কাৰণে কি আছে এটা কি ফ্ৰী ফিল্ড ৱৰ্ক এক্সটেন্সিভ ফিল্ড ৱৰ্ক মানে ফিল্ড ৱৰ্ক বহুত আছে আৰু কামটোত AI বেস কামো কৰি আছো আমি AI বেস কম্পিউটিং কৰি আছো অলসো দা প্ৰজেক্ট শুড বি কমপ্লিটেড উইদিন এ গিভেন টাইম আৰু টাইম পিৰিয়ড এটা আছে তো আপুনি কি কৰিব আপোনাৰ হে টিমটোৱে কি কৰিব দা টিম উইল বি কনস্ট্যান্ট টাস্ক উইথ ওয়ান আনাদাৰ থ্ৰু সোশ্যাল মিডিয়া কৰিব পাৰে আজিকালি কি এডভান্সড হয় social media through the task থাকে প্ৰায় the entire team will assemble in the company conference room every morning to take stock of the situation till the project যদি AI computing use কৰি আছো আমি প্ৰত্যেক দিনাখনে হে সেমিনাৰ হলডাল আহে বহিবলৈ কি দৰকাৰ আছে আমি যত আছো তাৰ পৰাই টাস্কত থাকিব পাৰো সো এটো অপচন কি হ'ব ইনকাৰেক্ট হ'ব okay যদি এটো অপচন ইনকাৰেক্ট হয় টু থাকা অপচন কিটা ইনকাৰেক্ট হ'ব সো সিটো তো কোনো কাৰণ নহব okay next আমি 3 লে some of the team member will be allowed to work from home if justified by the nature আমাক কোৱা নাই যে কৰিব দিবই লাগিব work from home আমাক কি কৈছে according to situation কৰিব পাৰে সো এটা জেনাৰেল স্টেটমেন্ট এটা হৈছে এটো কোনটো হ'ব okay no team member will be allowed to work from home এটো আপুনি কৰিব নাই আপোনাক কৈ দিছে AI বেস কম্পিউটিং আছে এটা ঠিক আছে সো according to that situation আমি 4 to কি কৰিব দিব নোৱাৰে কাৰণ ডেফিনেট কনক্লুজন দিব নোৱাৰো আমি অৰ্ডাৰ দিব নোৱাৰে যে আপুনি ঘৰৰ পৰা কাম কৰিব নোৱাৰিব বা সেই সিচুৱেচনটো ক'ব নোৱাৰে যে তাত সেই সিচুৱেচনটো ঘৰৰ পৰা কাম কৰিব নোৱাৰে কাৰণ AI বেস কম্পিউটিং আছে তাত ওকে সো 4 অপচনটো কি হ'ব ইনকাৰেক্ট হ'ব 4 টো যদি ইনকাৰেক্ট ডি কাটা যাব নেক্সট বি কাটা যাব থাকিল আমাৰ হাতত কি A so A to আমি পঢ়িও হে দুটাই পাইছিল so A answer to কি হ'ব correct হ'ব 14A is correct answer okay next you are in the head of a civil administration subdivisional town তোমাক সবকে একদম ডেপুটি কমিশনাৰ বনাই আছে okay without much of a warning the town and its neighboring location were ravaged by a coal burst coal burst হয় all affected হৈ গল okay you and your team is working tirelessly in the field as well as in the control room okay while you were busy in the control room a few people from the media approached you to inquire about the loss of life and property and the administration response to it what will you do now কাম কৰিছে আপোনাক কোৱা নাই যে আপুনি কাম কৰি থাকা নাই কাম কৰিছে ধুনীয়াকৈ কাম কৰিছে একদম ফুল স্পিডৰ কাম কৰি আছে কাৰণ একো ৱাৰ্নিং নহয়কে ক্লাউড বাৰ্ষ্ট এটা হৈ গ'ল তো মানুহবিলাক এফেক্ট হৈছে কাম কৰিছে এতিয়া কি হৈছে এতিয়া পিপলছেও জানিব বিচাৰে সেই জেগাটোত কি হৈ আছে আৰু পিপলছে কাৰ থ্ৰুদি জানিব মিডিয়াৰ থ্ৰুদি জানিব সো মিডিয়া আপোনাক এপ্ৰ'চ কৰিবই আপোনাক খুদিবই যে সেই জেগাটোত কি হৈ আছে আপোনাকে কেনেকৈ কাম কৰিছে যদি মিডিয়া মানুহখিনি আহে এতিয়া আপুনি
আপোনাৰ কামটো কৰি আছো বুলি আপুনি কি মিডিয়াৰ মানুহখিনিক কেনেকৈ ৰেছপন্সিবল ধৰি লওক আপোনাৰ এটা টাইম নাই একদম তেওঁতো আপুনি এটা ৰেছপন্সিবল লাগিব কাৰণ সেই কামটোত আপুনি ৰেছপন্সিবল হয় আপুনি সেই কামটোত লিড লৈ আছে আপোনাৰ ওপৰতে সব নিৰ্ভৰ কৰি আছে ওকে আপুনি যেনেকৈ ক'ব তেনেকৈ কাম হ'ব তাত আৰু তাৰ কাৰণে আপুনি একাউণ্টেবল হয় আৰু একাউণ্টেবল আপুনি এডমিনিষ্ট্ৰেশ্যনৰ লগতে পিপলছৰ ক্ষেত্ৰতো হয় সো সেই তাত আপোনাক মিডিয়েটৰ কোন হ'ব মিডিয়া সো এতিয়া মিডিয়া যদি যায় আপুনি কি কৰিব you will brief the media person with the latest data and inform them of the relief and rehabilitation works currently being undertaken okay first option to eto next kita saw you will refuse talk to the media person as you are extremely busy and tell them that your office will issue a press notice by evening okay hangama hoy jabo enekwa korile okay you will refuse to talk the media person as you are extremely busy you will assign a junior person lead apuni kori ase briefing kyo junior dibo belek koi dia jodi accountable to apuni hoy jabo so c to ki hobo incorrect hobo you will refuse talk to the media person as you are extremely busy and reprimand them for disturbing the relief rehabilitation eto kono karan hobo no as a bureaucrat so option ki role go ama a so a is the correct answer according to answer key okay next you are the leader of a team working on a certain project on a certain issue pertaining to the project opinion is divided among the team members on the step to be taken what will you do apni kaam kori ase team eta loi kiba ta situation loi kiba ta condition apni team member bilakor pra opponent bisarile ba sobor pra opponent bisise eta apni ki koribo opponent bilak loi you will improve your that idea apni ki koribo sobor opponent bisari bela apunar যোনটো আইডিয়া হেতু ডাইৰেক্ট ইম্পোজ কৰি দিছে কাৰো আইডিয়া নশুনিলে ওকে হেতু হ'ব পাৰে জানো হেতু এনেকৈ টিম ওয়াৰ্ক চলিব নে নচলে ইউ উইল কনসাল্ট ইচ মেম্বাৰ অফ দা টিম ৰিগাৰ্ডিং দা বেষ্ট ৱে ফৰৱাৰ্ড এণ্ড দেন এপ্ৰুভ ওৱান অফ দা সাজেশন কামিং ফ্ৰম দা টিম মেম্বাৰ সবৰ পৰা ল'লে যোনটো ভাল লাগিল হেতু এপ্লাই কৰি দিলে হ'ব পাৰে এটো হ'ব পাৰে ওকে বি next you will pick up a few alternative ideas and allow voting among the team members to select one এনেকৈ কৰি দিয়া পিছত কেতিয়াবা ফচিও যাব পাৰে কাৰোবাৰ আছে যদি 50-50 সমান ভোট পাই যায় দুটা আইডিয়াত তেতিয়াতো ফচি গ'ল সো এইটো পাৰফেক্ট ৱে নহয় সো নেক্সট কি হ'ল এতিয়া মই এইখিনিটা কথাটা কওঁ এনেকুৱা ডিসিশন মেকিংৰ কোৱেশ্চন আহিলে এজ এ এডমিনিষ্ট্ৰেটৰ আপুনি কেতিয়াও আপুনি নিজৰ ডিসিশনটো ডাইৰেক্ট ইম্পোজ কৰিব নোৱাৰে কাৰণ আপোনাৰ ওপৰতো এজন সিনিয়ৰ আছে হায়াৰকি থাকিবই ডিসিৰ ওপৰতো আকৌ চিফ সেক্ৰেটাৰী থাকিবই সো এজনে কিবা এটা ডিসিশন ললেই সদায় সিনিয়ৰ মোষ্ট এজনক খুদিবই লাগিব সো এই ডিসিশন মেকিংৰ কোৱেশ্চনত সিনিয়ৰ মোষ্ট বা সিনিয়ৰ জনৰ কথাটো যেতিয়াই দেখিব তেতিয়াই গম পাব সেই অপচনটোৱে কাৰেক্ট হয় কাৰণ সেইটো এটা জেনাৰেল ষ্টেটমেন্ট হৈ যায় ওকে ইয়াত কি কৈছে D2 you will consult your senior in the institution go through some case studies and then select most appropriate approach to the problem you will acquaint team members with your solution and the problem and then implement it very good এনেকৈ কৰিলে সব ধুনীয়াকৈ প্ৰচিডিউৰটো চলি যাব ওকে D17 Generic medicines are many times cheaper than the branded varieties and they are effective alternative to the branded ones. As a civil servant, you will wish to popularize the generic medicines, especially among the team economically salient sections of the population in the town where you are currently posted. What will you do? Okay, apni generic medicine or popularity bahao bicharise karon branded medicine bilagor ki hoy costly hoy সাধাৰণ জনতাই কি কিনিবলৈ লব খুদা হয় সো আপুনি এজ এ তাত পোস্টেড হৈ আছে মেডিকেল অফিচাৰ হিচাপে ধৰি লওক মেডিকেল অফিচাৰ হিচাপে পোস্টেড হৈ আছে বা ডেপুটি কমিশনাৰ হিচাপে পোস্টেড হৈছে আপুনি জেনেৰিক মেডিচিনৰ পপুলাৰিটি বা এৱাৰনেছ বঢ়াব বিচাৰিছে আপুনি কৰিব কি এতিয়া আপুনি কি কৰিব অৰ্গানাইজ দা এৱাৰনেছ মিটিং একদম কৰিব ডিস্ট্ৰিবিউট পাম্পলেটছ কৰিব পাৰে ক্ৰিয়েট এৱাৰনেছ থ্ৰু সোশ্যাল মিডিয়া অবভিয়াসলি কৰিব পাৰে
So D, all the above, ekdom 110% correct answer. All the above, gutte kita kami koribo pare. Okay, next. You have planned a vacation and you have decided to fly to the destination, but despite having a confirmed ticket, apunar confirmed ticket ase, you were denied boarding by the airline staff on the pretext that the flight has overbooked. Apunar confirmed ticket thakar pisoto apuna ki kole je overbook hoy gol flight khon. Okay, however you were offered boarding in the next available flight same day. What will you do? আপনি টিকেট কাটিলে যিখন প্লেন এৰোপ্লেন বা যিখন ফ্লাইটৰ কাৰণে টিকেট কাটিছিলে তাত আপোনাৰ কনফাৰ্ম টিকেট থাকাৰ সত্ত্বেও আপুনি যোৱাৰ পিছত আপোনাক কি ইনফৰ্ম কৰিলে যে ধৰিলো কিবা এটা ইমাৰ্জেন্সিৰ কাৰণে আপোনাৰ সিটটো কি হৈ গ'ল ফ্লাপ হৈ গ'ল ধৰিলো কিবা এটা ধৰি লৈছে ইমাৰ্জেন্সি সিচুৱেচনতে এতিয়া আপুনি কৰিব কি কিন্তু তেওঁলোকে এটো অফাৰ দিছে যে আপুনি নেক্সট ফ্লাইটখনতে যাব পাৰে এতিয়া আপোনাৰ দুটা কথা হ'ব পাৰে আপুনি সেই ফ্লাইটখন যোৱা হেতেন ধৰি লওক আপুনি এটা নিৰ্দিষ্ট টাইমত পালে গতিকে এখন নিৰ্দিষ্ট টাইমটোত আপোনাৰ কি আছিলে নিৰ্দিষ্ট কাম এটা আছিলে যাৰ যদি এতিয়া নোযোৱাৰ কাৰণে সেই কামটো নহওক ধৰি লওক তেনেকুৱা এটা সিচুৱেচন হ'ব পাৰে বা আপোনাৰ হাতত অজস্ৰ টাইম আছে আপুনি নেক্সট ফ্লাইটখন গ'লেও আপোনাৰ একো প্ৰবলেম দুটা সিচুৱেচন আছে আপোনাৰ হাতত এতিয়া আমি একৰ্ডিং টু অপচন আমাৰ এই দুটা সিচুৱেচনৰ ভিতৰত কোনটো বেছিকৈ প্ৰযোজ্য হয় সেইটো চাব লাগিব ওকে হি উইল vehemently and loudly protest and sit on a dharna in the airport itself and come back home after some time. Te apunar poisao dias ticket kata hoy ase apuni holo ghuribole goi ase moi ekdom simple ke koi dile je vacation goi ase vacation boli dia ase amak okay plane in vacation kan vacation eta amar jo time ase emergency kamor karone ami jana vacation eta apuni jana halla kori di ghorle gusi ahil apunar labh hol ne kiba apunar vacation tu ki hol sorry vacation to ki hol borbad hol etu kati diu you will express extreme displeasure but you will take their offer for a next flight okay apuni ki korile apunar displeasure to dekhale kintu next flight khonor offer to apuni ki korile accept korile olo buddhi lagale so etu hobo pare okay hobo pare boli koise next pohil hobo you will express extreme displeasure but will take their offer for a next flight and later describe your unpleasant experience with the airline in your social media account etu koriba pare next time that enaloke aru teneko belegor logot nokore okay okay next you will vehemently and loudly protest reject the offer for a next flight and book fresh ticket in a different airline and later describe your unpleasant experience with the airline so etu korile apuni nijore বুদ্ধিটো হেৰাই আছে আপোনাক অফাৰ দিয়ে আছে আপুনি আকৌ বেলেগ এখন টিকেট কিয় তেওঁলোকে যদি আপোনাক তেনেকুৱা কৰি দিয়ে সেম প্ৰবলেম ফেস কৰিব তেওঁলোকে আপোনাক অফাৰ দি আছে তেওঁলোকে ভুল এটা কৰিছে হয় অফাৰ এটাও দি আছে আপুনি ভেকেশন গৈ আছে আপোনাৰ হাতত অজস্ৰ টাইম আছে বা টাইম আছে অজস্ৰ বলে না টাইম অলপ আছে তো আপুনি কি কৰিব পাৰে আপুনি নিজৰ বুদ্ধি এটা লগাব পাৰে কি আপুনি টিকেটটো আপুনি যোনজনে কৰিলে যোনটো অথৰিটিয়ে কৰিলে সেই কামটো তেওঁক ডিসপ্লেজাৰ জনাব পাৰে আপোনাৰ পৰা আপোনাৰ অসন্তুষ্টি তেওঁক জনাব পাৰে আপুনি একসেপ্ট কৰিব পাৰে পিছত আপুনি ধুনিয়াকে তেওঁলোকৰ সোশ্যাল মিডিয়া হ্যান্ডেলত আপোনাৰ কমপ্লেইনটো ৰেজ কৰি দিলে যাতে নেক্সট টাইমৰ পৰা আপোনাৰ লগতে নহক বেলেগৰ লগতে যাতে এনেকুৱা সিচুৱেচন নহক সো মোস্ট সুইটেবল সিচুৱেচন কি হৈ যায় সি হৈ যায় সি টোৱে কি হয় কাৰেক্ট হয় আৰু এপিএসসি আনসাৰ কিটো সি আছে ওকে নেক্সট এতিয়া আমি হি কৈছো 19 এটো এটা সিলোজিজমৰ কোৱেশ্চন কি কৈছে Consider the following statement and conclusion. Statement 1. All engineers are mathematicians. Ki koise? All engineers are mathematicians. All engineers are mathematicians. Okay? Next. Some mathematicians are logicians. Some mathematicians are logicians. Okay. No logician are poet. No logician are poet. Okay. मैं diagram तो पाई गलो. इतिया मा खुदी से की conclusion कोई से की. Some mathematicians are not poet. Okay. যদি গুটে কিজন
engineer mathematician hoy all engineers are mathematician okay some mathematician are not poets okay ঠিক আছে all engineer mathematician এটো পা আমি চাব না লাগে some mathematician are কি হয় logician আৰু all logician are not poet যদি তার mathematicianৰ কেজনমান যদি logician হয় তেনে তা সেই কিজনকে ধৰি লওক mathematicianৰ সেই কিজনে poet to নহব so some mathematicians are not poet is correct okay next some engineers are not poet এতিয়া all engineers are mathematician আৰু সেই mathematicianৰ কেজনমান poet নহয় sorry mathematician কেজনমান logician আৰু logician একেবাৰে poet নহয় so তাৰ পৰা আমি কনক্লুজন ল'ব পাৰো যে some engineers are not poet ha definitely no engineer is a poet no engineer is a poet এটো কেনেকৈ ক'ব পাৰিম no engineer is a poet the engineer to ইয়াৰ ভিতৰত আছে যদি এনেকৈ ডায়াগ্ৰামটো চাই এই ইঞ্জিনিয়াৰ খিনি টাচ নহব পাৰে সো এই টাচ নোহোৱা খিনি তো poet হ'ব পাৰে সো অপচন 3 টো কি হৈ যাব ইনকাৰেক্ট হৈ যাব সৰি এইটো 3 টো ইনকাৰেক্ট হৈ যাব তাৰ পৰা আমাৰ কি ওলাব গৈ only 1 and 2 is correct okay এইবিলাক মই ক্লাছত একদম ধুনিয়াকে 3-4টা ক্লাছত ধুনিয়াকে কৰি থৰিছো আৰু আপোনালোকে ক্লাছত জুনে জয়েন কৰিছে আমাৰ ষ্টুডেন্ট কি যি কোনে চাই আছে একদম গম পাইছে যে একদম ইজি হৈ গল আপোনালোকৰ পৰীক্ষাত বুজিবলৈ অকন কষ্ট হৈছিল মই বাৰে কৈছিলো বুজিলজিম বুজিবলৈ বহুত কষ্ট নহয় বুজিবলৈ কষ্ট হয় অলপ টাইম কিন্তু যেতিয়াই পাৰি যায় তেতিয়া এইবিলাক কোৱেশ্চন হাঁহি মুখে কৰি থৈ আহে ওকে ঠিক আছে the following Venn diagram shows out 200 people how many own smartphone laptop tablets what is the number of people own both smartphone and laptop একদম ইজি কোৱেশ্চন সব ক্লাছত কৰাই থৈ দিছো মই কি কৈছে 200 জন মানুহৰে কেজন মানুহৰ হাতত স্মাৰ্টফোন আছে কেজন মানুহৰ হাতত টেবলেট আছে কেজন মানুহৰ হাতত ল্যাপটপ আছে এটা আমাক কি সুধিছে স্মার্টফোন আর ল্যাপটপ থকা টোটাল কেজন আছে সো আমি সংহতি বা ভেন্ডাইং বা গম পাও যে এই লগ লাগি থকা পার্টটোৱে স্মার্টফোন আর ল্যাপটপক বুজায় সো এইখিনি বুজাব সো এইখিনি কি আছে 30 + 20 সো 30 + 20 কৰিলে কি পাই যাও সি পাও সি 50 আছে সো 50 ইজ দা কারেক্ট आंसर একেবাৰে সিম্পল কোৱেশ্চন জিলাক মই ক্লাছত বাৰে পঢ়াই দিছো আৰু বাৰে প্ৰেক্টিস কৰাই থৈ দিছিল একাৰণে আপোনালোকৰ কাৰণে একদম ইজি হৈ গল হল ওকে নেক্সট এটো হল ব্লাড ৰিলেশনৰ কোৱেশ্চন pointing to a boy Dipankar says his mother is daughter-in-law of my mother's mother how is Dipankar related to boy মই ক্লাছত বাৰে কওঁ যে ব্লাড ৰিলেশনৰ কোৱেশ্চন আহিলে সদায় অসমত ভাঙি লব অসমত ট্ৰান্সলেট কৰি লব কাৰণ আমি আমাৰ মাতৃভাষাত বস্তুটো বুজিবলৈ খুব ভাল পাওঁ ৰিলেশন ব্লাগ উলিয়াবলৈ ইয়াত কি কৈছে দীপাংকৰে এজন লৰালে পইণ্ট আউট কৰি কি কৈছে যে সেই লৰাজনৰ মাক মোৰ মাৰ বুৱাৰীয়ে ওকে ভালকে শুনক দীপাংকৰে সেই লৰাজনলৈ পইণ্ট আউট কৰি কৈছে সেই লৰাজনৰ মাক his mother the daughter-in-law মানে কি বুৱাৰী সেই লৰাজনৰ মাক মোৰ মাকৰ বুৱাৰীয়ে এটা যদি ফ্যামিলি ট্ৰিটো আকিব চাও ধৰি লও সেই লৰাজন বয় যোনজন মাক mother ওকে কি হয় daughter-in-law of daughter-in-law ওকে কাৰ মাকৰ দীপাংকৰৰ মাকৰ ওকে এটা সেম জেনাৰেশন হলনে লৰাজনৰ মাক আৰু দীপাংকৰৰ মাক কি হল সেম জেনাৰেশন হল তা সেম জেনাৰেশন যদি হয় আমি জানো কাজিন হয় ইমানো ভাবি থাকিব নালাগে সো এতিয়া আমাৰ লাষ্টত কি সুধিছে হাউ ইজ দীপাংকৰ ৰিলেটেড টু আ বয় সো বয় আৰু দীপাংকৰ মাজৰ ৰিলেশন কি হয় কাজিন হয় সো অপচন সি ইজ কি হয় কারেক্ট হয় ওকে নেক্সট a cube is painted on all its face and cut into 27 smaller cubes how many smaller cubes will have exactly 3 faces যদি মই বাৰে ক্লাছত কওঁ ওকে আৰু মই ইউটিউবত ভিডিও এটা লেকচাৰ এটা বনাই থৈ দিছো এই পেইন্টেড কিউবছৰ ওপৰত তাত মই বাৰে কৈছিলো যে যদি পেইন্টেড কিউবছ আহে আৰু 3 ফেজ যদি কালাৰ হ'লে চকুমুদি কি আনসাৰ মাৰিব 8 একদম
প্ৰত্যেকটো কিউবৰ ক্ষেত্ৰতে কি হয় এইটোৱে হয় এইবিলাক ক্লাছত আৰু মই আপোনালোকক পঢ়াই থৈ দিছোঁ এইবিলাক ডাইৰেক্ট কমন কুৱেশ্যন হয় এইবিলাক বুজিছেনে এইটো মই বাৰে বাৰে কৈ থৈ দিছোঁ যে আহিব এইবিলাক অ'কে নেক্সট ইন এ ৰুম ফুল অফ 100 পিপল in a room full of 100 people 99% are right handed okay 100 জন মানুহৰে 99 জন কি হয় right handed হয় আৰু এজন কি হ'ব left handed হ'ব 99% ধৰি লওক 100 জন মানুহ আছে okay 100 জন people দিয়া আছে 100 জন peopleৰ 99 জনে কি হয় right handed হয় আৰু এজন কি হয় left handed হয় এটা আমাৰ কোৱেশ্চনটো ইমানে ট্ৰিকি আৰু ইমানে ইন্টাৰেষ্টিং শুনকচোন কি সুধিছে how many right handed people have to leave the room to make that percentage 98% এতিয়া আমাক কৈছে 100 জনৰ পৰা কেইজন ওলাই যাব হেতু উৰা নাই আমাক কৈছে কি 99 যে right hand person আছিলে তাৰ পৰা কিমান জন ওলাই যাব লাগিব যাতে সেই ৰুমটোত right handed people or percentage 98% হৈ যায় এটা তাৰ বাবে আমি ক্যালকুলেশন কৰি থাকিব লাগে আমি কি কৰিম অপচনৰ থ্ৰু দি যাম যদি মই 50 টু এনসাৰ কেনেকৈ হয় মই বুজাই দি আছো ওকে 99 ৰ পৰা যদি আমি 50 মাইনাস কৰি দিও আমি কিমান পাম 49 ওকে এতিয়া 49 যদি 50 জন যদি গুছি যায় আমাৰ ৰুমত যদি 49 জন থাকে টোটাল কিমান জন থাকিব এজন লেফট হ্যান্ডেড আছে 1 জন ওকে সো আমি পার্সেন্টেজৰ খলাই জানো যে 49 উইথ ৰেসপেক্ট টু 50 ইনটু 100 আমি কিমান পাম গৈ 98% so option D is কি হ'ব correct answer হ'ব okay okay next what combination of alphanumeric characters should occupy the vacant space of the given table relation কিছুমান উলিয়াব লাগিব এতিয়া ওকে পৰীক্ষাত সাগে পাৰিছে নোৱাৰিলেও কথা নাই মই বাৰে বাৰে কওঁ এনেকুৱা কোৱেশ্চন বিলাক যদি ফাৰ্ষ্টতে ক্লিক হৈছে কৰক নহলে কি এৰি দিয়ক এবিলাকে টাইম ওয়েষ্ট কৰিব এই কোৱেশ্চন পেপাৰখন ইজি আছিল কাৰণে যদি অলপ হাৰ্ড হৈ যায় এই কোৱেশ্চন বিলাকে বহুত টাইম লয় সো এই কোৱেশ্চন বিলাক যদি ফাৰ্ষ্টতে ক্লিক কৰিছে ব্ৰেইনত কি ৰিলেশন আছে তেন্তে কৰক নহলে খুব বেছি 50 সেকেন্ড বা 1 মিনিট দিয়ক এৰক টাইম খাব ইয়াত থেকে বহুত ইজি কোৱেশ্চন থাকে দেখিবলে এবিলাক ইজি কিন্তু ৰিলেশন কমাই থাকে টান হয় কিছুমান কোৱেশ্চন দেখিবলে টান কিন্তু কৰিবলে খুব ইজি হয় সো কোৱেশ্চন পেপাৰখন এনালাইসিস কৰি লোৱাটোৱে মেইন কথা হয় সিস্টত ওকে ওকে এই বক্সটো মন কৰক কাৰণ আমাক এই পইণ্টৰ কথা খুদিছে ওকে এই পইণ্টটো কি হ'ব ওকে এতিয়া যদি আমি চাও প্ৰথমতে যদি আমি অ্যালফাবেটিক্যাল ৰিলেশন বিলাক চাও আমি মন কৰিম যে a ৰটোত y z x আছে ঠিক তেনেদৰে a z টোত z y x আছে মানে x y আৰু z থাকিবই লাগে হল সেকেন্ড ৰটোত কি আছে z আৰু y আছে সো মেইন মাজৰ বক্সটোত x থাকিবই লাগিব x ৰ লগত কিমান নাম্বাৰ থাকিব সো x টো কি হ'ব ফিক্স হ'ব যদি x টো ফিক্স হয় তেন্তে d টো কাট খাব আৰু a b আৰু c থাকিব এটা গুটে তিনটাই থাকিলে কৰিম কি a b আৰু c থাকি গল কৰিম কি এতিয়া আমি নাম্বাৰৰ ৰিলেশন বিচাৰিব লাগিব ওকে এটোত আছে 1 10 3 7 51 এতিয়া যদি আমি মন কৰো পৰীক্ষাত নোৱাৰাটো পাৰিছে যদি ভাল কথা নোৱাৰিলেও প্ৰবলেম নাই 1 square plus 3 square 1 square equal 1 3 square equal 9 1 plus 9 কৰোতে আমি কিমান পালো 10 সো এটো 10 আহিল ঠিক আছে নেক্সট এটো 7 square 49 এটো 1 square 1 49 plus 1 কৰিলে পালো 50 হল সো 50y আছে ইয়াত তাৰ মানে আমি কি কৰিব লাগিব এটো স্কয়াৰ কৰিব লাগিব আৰু এটো স্কয়াৰ কৰিব লাগিব 4 স্কয়াৰ কৰিলে আমি কিমান পাম 4 স্কয়াৰ কৰিলে আমি পাম 16 আৰু 2 স্কয়াৰ কৰি দিলে আমি পাম 4 সো 16 plus 4 কৰিলে কিমান 20 সো 20 আছে নে 20x b is the correct answer okay okay next which letter of the english alphabet should occupy the blank horizontal label একদম ইজি কোৱেশ্চন আছিল তিনটা একদম ইজি কোৱেশ্চন সো এটো উপৰ এটো ডিফাৰেন্স যদি চাও আমি 4 এটো হয় 2 এটো হয় 4 নেক্সট টু কিমান হ'ব 2 সো 2 যদি ডিফাৰেন্স চাও b
ওকে কে হ'ব নেক্সট এই সিৰিজটোৰ এনসাৰ কি হয় সি 4 আহিব লাষ্টত আৰু ইয়াৰ ওট পইণ্টটো কোনটো হয় 2309 সো সি ওকে ওকে নেক্সট আগবাঢ়িছো 28 consider a statement and conclusion given below as compared to the earlier weather forecast issued by meteorological department are fairly accurate okay আমাক কি কৈছে as compared to the earlier times the weather forecast issued by the meteorological department are fairly accurate এটা আমাৰ conclusion কিটা কৈছে in recent times the meteorological department has hired some highly qualified individual যদি আপুনি কয় আগৰ থাকি এতিয়া হাইলি কোৱালিফাইড হৈছে আগৰখিনি আপসেট হ'ব নাই হ'ব সিম্পল আৰু সিম্পল কে অপচন আপসেট হ'ব সো এটো হ'ব পাৰে জানো এটো কনক্লুজন হ'বই নোৱাৰে তো সায়েন্স ইনে সঁচা ক্ষেত্ৰত হয় একচুয়ালি হয় কিন্তু আপুনি লিখিব নোৱাৰে এই বস্তুটো ওকে ওকে the science of the meteorology has made greater advance in recent year এটো তো একদম হয় সঁচা কথা so only conclusion B is correct okay next graph to bor সহজ graph এটা আহিছিলে consider the following statement in respect of the two distance travel versus time graph distance travel versus time আছে distance আছে মানে কি speed is equal আমি ফর্মুলা কি জানো speed is equal distance divided by time এটো ৰিলেচন আছে গ্ৰাফটো ওকে নেক্সট গ্ৰাফটোৰ ৰেসপেক্টত আমাক কি কৈছে কিছুমান কনক্লুজন দিছে গ্ৰাফ 1 describe uniform motion graph 1 কোনডাল এডাল ইউনিফর্মলি আগবাঢ়িছে নাই বাঢ়িছে obviously uniform motion okay graph 2 describe uniform circular motion এটা circular motion হয় জানো এটো গ্ৰাফ 2 circular motion হয় জানো নহয় so option B is incorrect okay next graph 1 describe a motion with a constant speed 4 meter per second এই 4 meter per second উলিয়াই চাব কেনেকে এতিয়া এই গ্ৰাফটো যদি মন কৰো এটো 20 এটো 5 so এটো ডিসটেন্স এটো টাইম so ডিসটেন্স 25 so 4 মিটাৰ আৰু আমি কি কৈছিলো যে গ্ৰাফ 1 টো কি হয় ইউনিফর্ম মোশনত থাকে so প্ৰত্যেকটো পইণ্টে 4 মিটাৰ পাৰ সেকেন্ডত যাব so answer option 3 is correct next graph to describe a motion with a variable speed obviously graph to variable speed গৈ আছে so 4 is correct so ইয়াৰ পৰা আমি কি পালো 1 2 3 and 4 correct 1 3 and 4 কোড আছে d আছে so d is the correct answer এইবিলাক ক্লাছত একদম ধুনিয়াকে পঢ়াই থৈ দিছো আপোনালোক একদম আৰামছে কৰিছে জাগে মোৰ বিশ্বাস ওকে পেপাৰখন দেখি মোৰ মানে ভাল লাগিছে যে পঢ়া বস্তু আপোনালোকৰ কাৰণে ইজি হৈ গল কষ্টখিনি কামত আহিলে ওকে নেক্সট 30 in the figure below outer box represent the population of Assam 2000 as per 2011 census এই বক্স বিলাকে কি বুজাই আছে 2011 or census মতে sorry population বিলাক বুজাই আছে okay next আমাক কি খুলিছে its left subdivision represent male left subdivision তে কি বুজায় মেলৰ কথা বুজায় আৰু right subdivision তে কি কথা বুজায় ফিমেলৰ কথা বুজায় the male and female box are further subdivided topic wise and bottom wise to represent the illiterate and literate population of the respective sexes which one of the following closest to the actual data ite ei question ton amang according to 2011 census labo dise with respect ki literacy or illiterate ite jodi ami he data to jano titia he parim ei question he karone kisuman lab gs or question kothao mon thakibo lagibo ite jodi ami mon koru amar 2011 or census mote amar ohomor literacy rate kiman hoy 72.19% okay tare 77.85% ki hoy male literacy rate aru 66.27% ki hoy female literacy rate etia yare kuntu box e hei khini dekhabo c2 e dekhabo aramse so c2 e ki hobo correct hobo okay next 31 consider a statement and conclusion given below all members of Chaudhary family are all members of Chaudhary family of Junagadh are honest Junagadhor Chaudhary family প্রত্যেক জনে কি হয় honest হয় okay Deepsika is an honest girl okay এটা কিন্তু ইয়াত এই কথাটো কোৱা যে Deepsika Junagadhor family হয় okay এটো কোৱা নাই Chaudhary যোনটো family Junagadhor Deepsika তাৰ হয় বুলি কোৱা নাই নহয় আমাক খালি Deepsika is a honest girl বুলি কৈছে okay the conclusion কি কৈছে Deepsika lives in Junagadh কৈছে জানো আমাক
নাই কোৱা সো এটো ইনকারেক্ট ওকে অল অনেষ্ট পারসন আর গার্লস হেতু কোৱা নাই যে চৌধুৰী ফ্যামিলিত চৌধুৰী এজন মেল সো চৌধুৰী তো অনেষ্ট হ'ব লাগিব সৰি চৌধুৰী জেনাৰেলি টাইটেলটো মেল হয় সো এখানে মেল বুলি ধৰিলে যদি আমি ভাবি লওঁ চৌধুৰী ফ্যামিলিত যদি সব গার্ল থাকে চৌধুৰীটো গার্ল হৈ যাব লাগিব তেটো নহয় সো অল অনেষ্ট গার্ল honest person are girl hetu hobo nore so option to ki hoy kati jabo so duita jodi kat khai diu neither 1 neither nor 2 is the correct answer okay next apnalor reading comprehension aru interpersonal skill khini dhuniya ke answer ki mode shuddho hoy ase ami ekhini etia nesao ami ki sam decision making or question khini reasoning or aru quant or question khini okay 59 a 59 question to মই বাৰে বাৰে কৈছিলো যে cyclicity in number system is the most important okay cyclicity in number system is the most important topic in CSAT বা quant in quant okay কিয় কওঁ এনেকুৱা ধৰণৰ question বিলাক 1 সেকেন্ডৰ ভিতৰত সলভ হয় ইয়াত আমাক কি কৈছে 10 to the power 335 minus 4 যিটো ৰিজাল্ট পাম তাক যদি আমি 3 ৰে ডিভাইড কৰো ৰিমাইন্ডাৰ কি ৰব এইবিলাকৰ কথাবিলাক এনে ধৰণৰ সাইক্লিসিটি যদি কনসেপ্ট নাথাকে এটো গুটে পৰীক্ষা আপোনাক 3 ঘণ্টা দিলেও आंसर উলিয়াব নোৱাৰে কিন্তু আমি সাইক্লিসিটি এটা কথা জানো যে 0 যদি বেছত থাকে পাৱাৰ লাগিলে 1 কৰৰে হক জিটোৱে ভ্যালু নলাও তাৰ ইউনিট প্লেসটো কি হয় 0 হয় ওকে সেই ইউনিট প্লেসটো পা আমি কি মাইনাস কৰিব দিছে 4 দিছে so 0 ৰ পৰা যদি 4 মাইনাস কৰো আমাৰ হাতত কি থাকে 6 থাকে কেনেকে থাকে অলপ ভাবি চাওকচোন লাগিলে 20 এ হক 30 এ হক 10 এ হক 90 এ হক জিএ ন হক আমি ইফালৰ পৰা এটা কি 1 ক্যাৰি কৰি লম ক্যাৰি কৰি দিয়াৰ লগে লগে কি হ'ব 6 হ'ব যদি সেই নাম্বাৰটোৰ ইউনিট প্লেস 6 হয় 6 is divisible always divisible by কি হয় 3 হয় যদি 6 হক সেই 3 টোৰে ডিভাইড কৰো always divisible by 2 হয় বা জিএ ন হক এটা নাম্বাৰে divisible হ'ব completely divisible hoba because 3 is a factor of 6 okay so the 3 is যদি divisible hoy completely divisible hoy remainder ki robo 0 robo jonto amar dhuniya ke 8 dia ase so is the correct answer hol okay etu moi dhuniya ke bare bare koi asilu ki koisilu a number is increased by 30% kiba ta number 30% increase hoise aru decrease hoise 30% moi ki koisilu the net sense hodai ki hoy decreased hoy so decrease থাকা question and option code আছে ক্যালকুলেশন নকৰিলেও आंसर ওলাই যায় হয় মই কি কৈছো নেট চেঞ্জ সদায় ডিক্ৰিজ হয় বাকি সবতে ইনক্ৰিজ আছে ওকে আৰু ফৰ্মুলাটো কি আছিল লস পার্সেন্টেজ ইকুৱেল a by 10 হোল স্কয়ার এর ভ্যালু কিমান আছে 30 ডিভাইডেড বাই 10 হোল স্কয়ার 0 0 কাটা গল 3 square 9 so net percentage is decreased by 9% ভাল লাগিছিল না কোৱেশ্চনটা দেখি এক্সামত okay next এটা সিম্পল ম্যাথমেটিক্যাল অপারেশন এগুলো যদি ক্যালকুলেট কৰো ধুনিয়াকে আমি आंसरটো কিমান গৈ পাও 441 okay next 62 team was calculating the area of a square Team was calculating the area of a square. He made a mistake in measuring the side of the square, the error being 10% axis. Find the resultant percentage error in the area of the square. কি কৈছে সিম্পল কে বুঝক টিমক এটা স্কয়ার এরিয়া কি কৰিব দিছিলে কাউন্ট কৰিব দিছিলে এতিয়া কি কৰিলে তাৰ ভুল হৈ গল 10% increase eta area uliya dile etia ama ki khudise find the resultant percentage error ধৰিলক এই পার্সেন্টেজৰ কথা আহিলে আমি কি কওঁ সদায় 100 ধৰিলে বল ধৰিলক এই বক্সটোৰ এই স্কয়াৰ বক্সটোৰ স্কয়াৰটো হোৱা নাই বাৰু ধৰিলক এই স্কয়াৰ বক্সটোৰ সাইড एक्चुअली 100 আছিল okay side actually কিমান আছিল 100 আছিল okay যেতিয়া জুখিব দিলু জুখি পেলাই কিমান পালে
110 10% ইনক্ৰিজ হৈছে 10% কৈছে ইনক্ৰিজ হৈছে এতিয়া আমাক কি কৰিছে এই যে 110 পালো পাই আমাৰ এক্সুৱেল এৰিয়াটোৰ পৰা কিমান পাৰ্চেন্টেজৰ ডিফাৰেন্স আহিল উইথ ৰেসপেক্ট টু ফাৰ্স্ট যোনটো এক্সুৱেল এনেকুৱা হলে মই কি কৈছিলো আমি যাৰ ৰেসপেক্টত লওঁ সেইটো তলত পাতো যোনটো এক্সুৱেল হয় তাৰ এৰিয়া কিমান হয় 100 into 100 ওকে ওপৰত কাৰ ডিফাৰেন্স লম 110 into 100 মাইনাস কাৰ লগত 100 into 100 ওকে যেতিয়াই পাৰ্চেন্টেজ আনিব লাগে 100 কি কৰিম মাল্টিপ্লাই কৰিম পাৰ্চেন্টেজ আৰু এইখিনি ক্যালকুলেট কৰিলে ধুনিয়াকে আপুনি কি পাই যাব 21% হ'ব কেৱল একদম ইজি কোৱেশ্চন ক্লাছত বাৰে বাৰে কৰি থৈ দিছো মই এই কাৰণে অলপ মনত পেলাই দি আছো ওকে নেক্সট the size of a rectangle garden is 36 meter and into 64 meter যেতিয়া ৰেক্টেংগল এটাৰ সাইডৰ কথা কৈ আছে that means এই 36 to L বুলি ধৰিব পাৰো বা B বুলি ধৰিব যিকোনো এটা ধৰিব পাৰো ৰেক্টেংগুলাৰ কি থাকে লেংথ আৰু ব্ৰেডথ থাকে ওকে find the perimeter of a square garden which has same area as the rectangular garden আমাৰ কি কৈছে কোৱেশ্চনটো অলপ ধুনিয়াকৈ পকাই পেলাই খুদিছে আমাৰ কি কৈছে এটা ৰেক্টেংগুলাৰ সাইড কিটা কিমান আছিল 60 36 আৰু 64 এতিয়া হে 36 আৰু 64 থাকা লেংথ আৰু ব্ৰেডথ থাকা ৰেক্টেংগুলটোৰ যিটো এৰিয়া হে এৰিয়াটো সমানে এটা স্কয়াৰ আমি ফৰ্ম কৰিম আৰু সেই স্কয়াৰটোৰ পেৰিমিটাৰ কি পেৰিমিটাৰ ইকুৱেল কি জানো সাম অফ অল সাইডস সাম অফ লেংথ অফ অল সাইডস এটা আমি এটা কোন বুদ্ধি লগাব পাৰো আমি কি কৰিব প্ৰথম কি কৰিব পাৰো এই ৰেক্টেংগুলটোৰ এৰিয়া উলাই লব পাৰো তাৰ পৰা আমি স্কয়াৰৰ L2 উলাই লব পাৰো L ৰ কথা কি জানো length area of a square equal L square মানে L এটা উলাই লব পাৰিম সো তেনে ক্যালকুলেট নকৰি আমি ইয়াৰ পৰাই কৰি লব পাৰিম ইয়াৰ পৰা কেনে কৰিব পাৰিম 6 into 6 next 8 into 8 সো ইয়াৰ 6 ৰ পৰা এটা ললো আৰু ইয়াৰ 8 ৰ পৰা এটা ললো সো 6 8 যা কিমান হল 48 হল L ৰ ভ্যালু পাই গলো স্কয়াৰৰ L ৰ ভ্যালু পাই গলো পালো মানে এটা সাইড 48 মানে গুটে কিটা সাইড কি হ'ব 48 এতিয়া পেৰিমিটাৰ ফৰ্মুলা কি আছিল 4 into L স্কয়াৰ বা সাম অফ অল সাইডস 48 48 48 যদি 4 বাৰ প্লাস কৰি দিও আমি কিমান পাই যাও 192 so 192 is the correct answer hobo okay next application of trigonometry class 9 ত পঢ়ি আহিছে okay ইয়াত কি কৈছে an 80 meter long ladder is leaning against a wall making an angle of 45 degree with ground the distance of the foot ladder from the wall ইমান ইজি কোৱেশ্চন খুদিব বুলি ভাবা নাছিলো মই একদম ইজি আৰু এবিলাক কি কৈছিলে এটো এটা ওয়াল আছে ইয়াৰ এংগলটো কিমান 45 ডিগ্ৰী হল এতিয়া আমাক কি কৰিছে ইয়াৰ ডিসটেন্সটো খুদিছে ইয়াৰ ডিসটেন্সটো কিমান হয় 80 মিটাৰ এতিয়া আমি ইয়াৰ লগত ইয়াৰ ৰিলেচন যদি উলিয়াব যাও আমি কি ইউজ কৰিম cosৰ ভ্যালু কিমান cos কিমান 45 cos 45 equal 80 divided by base x ধৰি ললে এটো 1/√2 আৰু 80 by x okay so আমি কিমান পাম x equal 40√2 মিটাৰ যোনটো আমাৰ অপচন এৰ আছে 40√2 মিটাৰ okay next 65 the table shows the daily income of 50% in rupees okay 50% in rupees okay ঠিক আছে 50% in rupees এটা আমাক কি কৰিছে how many person earn 250 more but less than 350 less than 200 12 জন আছে less than 250 26 জন আছে এই 26 জনত হে 12 জনটো ঘুমাই আছে নে মানে এওঁলোকৰ actually 200 আৰু 250 মাজত কেটা আছে 6 জন আছে okay next
less than 300 less than 300 or ভিতৰত এই আগৰখিনি ঘুমাই আছে 250 আৰু 300 ভিতৰত কেজন আছে একচুয়ালি 8 জন আছে তেনেদৰে 350 আৰু 300 ভিতৰত একচুয়ালি কেজন আছে 6 জন আছে আৰু 400 আৰু 350 ভিতৰত কেজন আছে একচুয়ালি 10 জন আছে এতিয়া আমাক কি খুদিছে আমাক খুদিছে যে 250 or more than but less than 350 250 or more than but less than 350 so 250 more than বা less than চালে আমি এই 8 আৰু 6 টো পাওনে so 8 6 কিমান হয় 14 so 14 is correct okay ইমান ইজি কোৱেশ্চন লাগে আৰামসে কৰিব পাৰিছে আৰু okay next the expenditure of a company per annum over a given period are given in the following table study the table and answer the question based on it আমাক কি কৈছে 1998 or 2002 লে এখন টেবুল দিয়া আছে স্যালারি ওকে তার এক্সপেন্ডিচার দিয়া আছে বোনাস দিয়া আছে গুটেখিনি বস্তু দিয়া আছে এতিয়া আমাক কি কৈছে এই স্যালারি আৰু বোনাসৰ কি খুদিছে পার্সেন্টেজ ৰেশিওটো খুদিছে তাৰ কাৰণে কি কৰিম আমি এই বোনাস কিটাক প্লাস কৰি লম আৰু স্যালারি খিনি প্লাস কৰি লম স্যালারি খিনি প্লাস কৰি দিলে আমি টোটাল কিমান পাও 700 মানে 1998 ৰ পৰা 2002 লগে তেও স্যালারি কিমান পালে টোটাল 1700 পালে ওকে আৰু টোটাল বোনাস কিমান পালে 17.00 পালে এটা যেহেতু পার্সেন্টেজ রেশিও লিয়াব দিছে আমি 100 মাল্টিপ্লাই কৰিম ওকে সো এই ডেসিমেল টো উলাই দিলে তলত 100 আহিব এই 100 এ 100 কাটা যাব A to 0 কাটা যাব A to 0 কাটা যাব 17 না 17 কাটা যাব থাকিব কিমান 1% so option D is correct okay হবো okay so the next question to hold 67 the seats for mathematics physics and biology the seats for mathematics physics and biology in a school are in the ratio 5:7:8 there is a proposal to increase the seats by 40% 50% 75% respectively for mathematics physics and biology what will be the new ratio of the seats in mathematics physics and biology when the proposal is implemented যেতিয়া এনেকুৱা ৰেশিও কোৱেশ্চন আহে মই কি কৈছিলো x ধৰি লব so 5x to কিমান পার্সেন্ট ইনক্রিজ কৰিব দিছে 5x or 40% okay হল ঠিক তেনেদৰে এটো ধৰি ললো 7x or কিমান ইনক্রিজ কৰিব দিছে 7x or 50% okay next 8x or কিমান ইনক্রিজ কৰিব দিছে 75% of 8x এতিয়া যদি এই গুটেখিনি সিম্পলিফাই কৰি দিও আমি এনসারটো পামগৈ 2 3 and 4 2:3:4 পামগৈ হবো ওকে নেক্সট এটো প্রিভিয়াস ইয়ার কোয়েশ্চনৰ পৰা ডাইৰেক্ট উঠাই দিয়া কোয়েশ্চন হবো নেক্সট কি কৈছে the HCF of two number is 8 which of the following can never be their LCM simple logic যদি দুটা নাম্বার লও ফর এক্সাম্পল 2 আৰু 4 2 আৰু 4 এর HCF কিমান হয় 2 হয় LCM কিমান হয় 4 হ'ব না নাই হ'ব ওকে 2 আৰু 4 LCM কিমান হয় 4 হয় HCF কিমান হয় 2 হয় এতিয়া এই HCF টো এ LCM টো ডিভাইড গৈ আছে না নাই HCF টো LCM টো ডিভাইড গৈছে নাই গৈছে that means ইয়াৰ পৰা এটো গম পাব লাগে যে সদায় যিকোনো দুটা নাম্বাৰৰ HCF টো এ হিহঁতৰ LCM ক ডিভাইড যাবই সো ইয়াত আমি কি বিচাৰিব লাগে এইতে ডিভাইড যোৱা নাম্বাৰ বিচাৰিব লাগে আমাক কৈছে কোনটো নাযায় কোনটো নহয় LCM that means এইটোৰে হেতু ডিভিজিবল নহয় so 24 divisible হয় 48 divisible হয় 56 divisible হয় বাকি থাকিলে আমাৰ কি D 60 divisible নহয় so D is the correct answer
Okay, next, in an examination a candidate score 4 marks for every correct answer and lost 1 mark for every incorrect answer. Eta examot candidate বিলাকে শুদ্ধ কৰিলে যেনেকৈ আপোনাক শুদ্ধ কৰিলে 2 মাৰ্ক পায়, ভুল হলে 0.5 মাৰ্কস কাটা যায় in GS paper 1 আৰু GS paper 2 2.5 আৰু 0.6. okay, so ইয়াত শুদ্ধ কৰিলে 4 মাৰ্কস পায় আৰু কাটা গলে 1 plus 4 minus 1. okay, এতিয়া কি কৈছে if he attempt all 75 question, so total question কিমান 75 টা. okay, and score 125, score কিমান কৰিলো 125, মানে তাৰ শুদ্ধও হৈছে ভুলও হৈছে কাৰণ 75 টা attempt কৰিছে. okay, এতিয়া আমাক কি কৈছে then the number of question he answered correctly কেটা কৰিছে সুধিছে. সো এটো অপচনৰ থ্ৰু দি আৰামছে যাব পাৰে. অপচনৰ যদি আমি 35 টা কাৰেক্ট বুলি ধৰি লওঁ 35 into 4 কৰিলে আমি কিমান পাম 140, 35 টা যদি কাৰেক্ট 40 টা ইনকাৰেক্ট 40 টা ইনকাৰেক্ট হলে কিমান হবে -40. সো -40 কৰিলে কিমান পাম 100, কিন্তু হি কি পালে বুলি ক'লে 125. সো নেক্সট যদি আমি 40 টা কাৰেক্ট বুলি ধৰি লওঁ হি কিমান পাব 160. 40 টা যদি কাৰেক্ট ভুল হৈছে কিমান 35 টা 35 into 1 কৰি দিলে কিমান পাম 35. সো 160 minus 35 কৰিলে কিমান পাম 125. হি 125 পাই আছে. সো B is the correct answer. একো ম্যাথছ নাই, খালি লজিক, একমাত্ৰ লজিক ইউজ কৰক এনসাৰ ওলাই যাব. ম্যাথছ বুলিবলৈ একো নাই, পেপাৰখন ম্যাথছ নাই, একো ভয় খাব লাগে একোৱে নাই. পেপাৰখন গোটেইখন ম্যাথ ডিসিশন মেকিং আৰু কম্প্ৰিহেনশন আৰু লজিকৰে ভৰ্তি. ওকে, একোৱে ম্যাথছ বুলিবলৈ একোৱে নাই. সো সিসেট বুলি ভয় খাই নাথাকিব আৰু ভৱিষ্যতলৈও. ওকে, নেক্সট মই পঢ়ালৈ বাৰে কওঁ যে সিসেটখন ম্যাথছ নহয়, এখন লজিকেল পেপাৰ. ইয়াত আপুনি কিমান বুদ্ধি লগাই সহজ কুৱেশ্যনটো কৰি থৈ আহিব পাৰে সেইটোৱে বিচাৰে. পেপাৰখন সহজ কুৱেশ্যনে ভৰ্তি হৈ থাকে, কিন্তু কেইটামান ইমান ধুনীয়া টান কুৱেশ্যন দি থৈ দিয়ে, তাতে টাইমটো খাই দিয়ে. টাইম মেনেজমেণ্টটোহে সিসেটত মেইন. বাকী ম্যাথছ বুলিবলৈ ভয় খাবলৈ একো নাই. মই যিসকলে ভয় খাই বাৰে কওঁ যে ম্যাথছ বুলি কিয় ভয় খাই থাকে, নাই হে ম্যাথছ, এইটো ম্যাথছ যোনটো ম্যাথছ দেখিলে এইটো ম্যাথছ হয় নেকি? লজিক অপশ্যনত দিয়াই আছে, তাৰ পৰা গুচি যাওক হ'ল. নেক্সট, স্থানাংক জ্যামিতি আমি সকলোৱে পঢ়ি আহিছোঁ. কাৰ্টেছিয়ান ফিল্ড, এইটো কাৰ্টেছিয়ান ফিল্ডৰ এটা কুৱেশ্যন. ওকে, এইটো এক্স এক্সিছ, এইটো ৱাই এক্সিছ, এইটো এক্স ডেছ এক্সিছ আৰু এইটো ৱাই ডেছ এক্সিছ হ'ল. ওকে, এতিয়া আমাৰ ইয়াত কি সুধিছে দ্য ভাৰ্টিচেছ অফ এ কোৱাড্ৰিলেটাৰেল ABCD, কোৱাড্ৰিলেটাৰেল ABCD. ওকে, এৰ পইণ্টটো কিমান 0 0 0 0 যদি হয় এইখিনি হ'ব এ পইণ্ট. ওকে, বিৰ পইণ্টটো কিমান 4 4. এতিয়া এই 4টোৱে বুজাইছে এক্স এক্সিছৰ কথা, এইটোৱে ৱাই ধৰি লওক এইখিনিতে 4 আছে, ধৰি লওক আঁকা নাই ভালদৰে, আৰু এইফালেও 4 আছে. সো বি গৈ কোনখিনি হ'বগৈ এইখিনি হ'ব. ওকে, এইখিনি বি হ'ব. নেক্সট চি 4 8 চিৰ ভেলু কিমান এক্সৰ ভেলু 4 আৰু ৱাইৰ ভেলু 8. সো অকণ ওপৰত হ'ব, ধৰি লওক ইয়াত ধৰি লওক. আৰু ডিৰ ভেলু কিমান 0 4, এক্সৰ ভেলু 0, ৱাইৰ ভেলু 4. সো এইখিনি ধৰিব পাৰোঁ ডি. সো এতিয়া যদি আমি এই গোটেইকেইটা জইন কৰি দিওঁ এনেকৈ যদি জইন কৰি দিওঁ এটা কোৱাড্ৰিলেটাৰেল পাই যাম নে? পাম. এই কোৱাড্ৰিলেটাৰেলটো আমাক কি বুলি সুধিছে? এইটো স্কোৱাৰ হ'ব পাৰে নেকি? দেখাত লাগিছে নেকি? নহয়. ৰম্বাছ, ওকে ৰখাই দিছোঁ. ৰেক্টেংগুলো নহয়, ৰম্বাছ বা পেৰেলগ্ৰাম এই দুটাৰ ভিতৰত হ'ব. এতিয়া ৰম্বাছৰ কি কথা আছিলে? অল সাইডছ আৰ ইকুৱেল. ইয়াত অল সাইডছ আৰ ইকুৱেল হয় জানো? নহয়, এইটো 4 এইটো 4. ওকে, এতিয়া এইটো 4 নহ'ব পাৰে. এইটো 4 কেনেকৈ নহয়? যদি পাইথাগোৰাছৰ থিয়ৰী এপ্লাই কৰি চাই তেন্তে ইয়াৰ ভেলুটো আৰু ইয়াৰ ভেলু ডিফাৰেঞ্চ হ'ব. এই ভেলুটো আৰু এই ভেলুটো ইকুৱেল হ'ব, কিন্তু ইয়াৰ ভেলুটো আৰু ইয়াৰ ভেলুটো ডিফাৰেঞ্চ হ'ব. এতিয়া ৰম্বাছৰ অল সাইডছ আৰ ইকুৱেল হয়. সো বাকী থাকিলে আমাৰ হাতত কি? পেৰেলগ্ৰাম. সো পেৰেলগ্ৰাম ইজ দ্য কাৰেক্ট এনসাৰ. ওকে, নেক্সট কুৱেশ্যনটো আমাৰ কি আছিলে? সিম্পল কুৱেশ্যন এটা. ইফ x plus 1/x equal 1, x plus 1/x equal কি 1, দেন আমাক কি উলিয়াব দিছে? x square plus 3x plus 1 divided by x square plus 3x, x square plus 7x plus 1, x square plus 3x plus 1, x square plus 7x plus 1 ভেলুটো উলিয়াব দিছে. কি কৰিম? x টো কমন লৈ লওঁ, x plus 3 plus 1/x হ'ল x
plus 7 plus 1 by x whole ax to kata gol. Next ax plus kiman hoy 1 plus 3. Next 1 plus 7 so 4 by 8 kata gol 2. So our answer kiman holo half. So half asane ase a is the correct answer. Hol ekdom aram se kora question ebilak eko tan question nohoy hobo. Okay, next আমাৰ মই বাৰে কওঁ যে পাই চাৰ্ট আহিব APSC ৰ একদম ফেভাৰিট টপিক পাই চাৰ্ট দিবই ডাটা ইন্টাৰপ্ৰিটেশনৰ পৰা study the given pie chart and answer the question study the given pie chart and answer the question প্ৰথম pie chart টো কি বুজাই আছে source of fund for school okay NGO যেটো ফান্ড আহে source আমাৰ গভৰ্ণমেণ্ট দিয়ে না সেন্ট্ৰেল সেক্টৰ দিয়ে না source of fund কিমান পাৰ্সেন্ট দিয়ে NGO নামত দিয়ে 38% গভৰ্ণমেণ্ট or নামত দিয়ে 12% ইন্টাৰনাল ৰিসোর্স সোর্সৰ মাজত নামত দিয়ে 15% আৰু ডোনেশনৰ নামত দিয়ে 35% হে যে ফান্ড আহিল তাৰ পৰা আমি ইউজ কেনেকৈ কৰো পেমেন্ট কৰো 11% ৰিজাৰ্ভ কৰো 33% স্কলাৰশিপ দিও 26% আৰু স্কুল মেইনটেনেন্সত কিমান খৰচ কৰো 30% হল স্কুল মেইনটেনেন্সত কিমান খৰচ কৰি দিও 30% এতিয়া question to hol if the scholarship has to be paid out of donation fund then what is the percentage of donation fund used for this purpose the entire fund that the school get from the different sources 10 lakh etia total kiman hoy 10 lakh ei 10 lakh ore ami ki koru NGO ok diun 38% government ok diu 12% internal resource ok diu 15% আৰু ডোনেশন দিও 35% ওকে এতিয়া আমাৰ কোৱেশ্চন দি কৰিছে ইউজ ফান্ড বাই স্কুল এখন স্কুললৈ ফান্ড ইউজ কৰিব তাত কি স্কলাৰশিপ 26% পেমেন্ট 111% ৰিজাৰ্ভ 33% আৰু স্কুল মেইনটেনেন্স 30% এটা কোৱেশ্চনটোত কৈছে যে আমি যেটো স্কলাৰশিপ দিও হেতু ডোনেশনৰ পৰা দিও এতিয়া এই দুইটাৰে বেসটো কি হয় 10 লাখে হয় সো আমি একদম ইজিলি কৰিব পাৰো 26% of 35% হল ইকটো 100 এটা যদি আমি ধুনিয়াকে সলভ কৰি দিও পৰীক্ষাত একদম টাইম কনজিউমিং নহয় এই কোৱেশ্চনটো যদি সলভ কৰি দিও আমাৰ এনসাৰটো ধুনিয়াকে বি ওলাই যায় 74.29% হ'ব একদম ইজি কোৱেশ্চন এবিলা ক্লাছত সব কৰাই থৈছো খালি আপোনাক ৰিপিট হে কৰাই দিছো ওকে 73 কৈছিলে looking up towards a sky David realized that vast majority of swine flying above are blue in color which of the following can David logically concluded কি কৰিছে ওপৰে চাই কৈছে যে আকাশত উৰি থকা হে চৰাইবিলাক নীল ব্লু কালাৰ swine হয় ওকে এটা আমাৰ কনক্লুজন কেটামান খুদিছে there is a blue swine there is a white swine not everything that is blue is swine none of the above conclusion is satisfactory there is a white swine আমাক কৈছে নেকি মেনশন কৰি আমি কব পাৰিম নেকি যে তাত আমাক ব্লু বুলি হে মেনশন কৰি দিছে হোৱাইট বুলি তো মেনশন কৰি দিয়া নাই সো এটো স্টেপে আমাৰ ভুল হ'ব not everything that is blue is swine হেতু তো কোৱা নাই আমাক খালি এটাই কৈছে যে ওপৰত এনেকে চাই পেলাই কৈছে ওপৰত উৰি থকা swine কিটা ব্লু কালাৰ বাকি একো কোৱা নাই হল none of the above conclusion satisfactory okay এটলে আহিম there is a blue swine যদি ওপৰলে চাই মই কওঁ ওপৰত উৰি থকা একিটা ব্লু swine তাৰ পাটো এটা তো swine বুলি বলে ডেফিনেটলি হ'ব so one to most satisfactory হয় এইটো so there is a blue swine okay okay Next 74 Rohit has a few cricket trophies ঠিক আছে Rohitor কিছুমান cricket trophies আছে okay Rohit has a few cricket trophies okay
that he placed 3 different display box ধৰি লওক এনেকৈ 3টা বক্স ওকে ৰোহিতৰ ট্ৰফি বিলাক 3টা বক্সত সজাব এইটো এটা বক্স এইটো এটা বক্স এইটো এটা বক্স ধৰি ললো লেফট সেন্টাৰ এণ্ড ৰাইট আৰু কি নামাকৰণ কি কৰিলে লেফট সেন্টাৰ এণ্ড ৰাইট বুলি নামাকৰণ কৰিছে ওকে আৰু each box has space for 2 trophies আৰু প্ৰত্যেকটো বক্সতে দুটা স্পেস আছে ট্ৰফি ৰাখিবৰ কাৰণে সো এনেকুৱা সিচুৱেচন কি কৰিলে ক্ৰিয়েট কৰি ললে ওকে হ'ব ওকে এতিয়া কি কৰিলে the Ranji is kept in the right box so Ranji trophy to কি কৰিলে right boxত ৰাখিলে to Ranji trophy okay Ranji trophy ৰাখিলে okay right boxত ৰাখিলে ইয়াত দুটা ঠাই আছে তাৰে এটা ৰাখিলে Naidu and Premier are in the next one near the box of world এতিয়া Naidu আৰু Premier ইয়াতো হ'ব পাৰে খালি আমাক কি কৈছে যে নেক্সট উইথ দা ওয়ার্ল্ড কাপ থাকা ওয়ার্ল্ড কাপ ট্ৰফিটোৰ লগত এতিয়া আমি ক'ব নোৱাৰো যে ই ইয়াত হ'ব নে ইয়াত হ'ব সো আমি আগবাঢ়ি দিওঁ ভিজি ইজ কেপ্ট ইন দা লেফট বক্স ভিজি কি কৈছে লেফট ইন দা কেপ্ট ইন দা লেফট বক্স আৰু কি কৈছে দা ওয়ার্ল্ড ইজ ইন দা সেম বক্স ওয়ার্ল্ড কাপটো ক'ত আছে ইয়াত আছে এতিয়া আমাক সেকেন্ড লাইনটোত কি কৈছে যে নাইডু আৰু প্ৰিমিয়াৰ লগ কোনটোৰ লগত আছে ওয়ার্ল্ড কাপটোৰ লগত আছে সো ওয়ার্ল্ড কাপ যদি ইয়াত আছে এখিন নাইডু আৰু প্ৰিমিয়াৰ হ'ব হল এটা মই এটা বক্স বাকি এটা ৰাইটৰ এটা ঠাই খালি হৈ আছে ওকে এতিয়া আমাক খুদিছে ইন হুইচ বক্স শুড হি প্লেস দা চ্যাম্পিয়ন ট্ৰফি য'ত খালি হৈ আছে তাতে বহাম সো চ্যাম্পিয়ন তো ক'ত বহিব ৰাইট বক্সত বহিব সো 74 এ ইজ দা কাৰেক্ট হ'ব ওকে দম ইজি কোৱেশ্চন আৰাম से Dormian students were right in 1995 to stage protest demanding that the university education should be made free. Dormian students eta protest korisile ki 1995 je university education system to ki koribo lage free of cost kori dibo lage okay etia which of the following assumption is not required kuda nai keto not required for acceptance of the above situation এই যে protest to hole সেই situation to accept কৰিবলে তলৰ কোনটো দৰকাৰী নহয় বুলি খুদিছে ওকে অপচন কেইটা কি দিছে citizen of dorm may have the freedom of stage এটো সেই situation to protest কৰিবলে এই freedom থাকিব লাগিব সো এটো কাৰেক্ট হয় তো এটোৰ কাৰণে নহব এতিয়া Next, universities of Dorme are not fully state funded and hence they charge free from students. Etu nohoy, okay? Next, students of Dorme were not happy that university education is their country was not free. And hetu kane tu protest to kori ase happy to nohoy, okay? D baki thakile amar halo ki C, so C is the correct answer. Okay? Next, in a cell the following lots are to be placed. একদম বহুত ইন্টারেস্টিং কোয়েশ্চন গুটে পেপারখনৰ এটো ঠিক আছে কি থাকিব লাগে ইয়াত খালি ডিকশনারি নলেজটো থাকিব লাগে বেলেগ একো নাই ডিকশনারি ওয়ার্ড বিলাক কেনেকৈ লেখা থাকিব লাগে হেতু জানিব লাগে বেলেগ আৰু ইয়াত একোৱে নাই ওকে ইয়াত কি কৰিছে কিছুমান লট 4টা দি দিছে লট কেটা 5টা এটা দুটা তিনটা 4টা 5টা এই 5টা লটত ম্যাক্সিমাস ডেসডেম রোমোলাস ইগনিস ফ্লোরিস ব্র্যান্ড কেটামান দি দিছে ওকে সেই ব্র্যান্ড বিলাকৰ হিহঁতৰ প্ৰডাক্ট দি দিছে ফিল্টাৰ ফ্ৰায়াৰ ফিল্টাৰ হিটাৰ ফায়াৰ তেওঁলোকৰ হিকেটা প্ৰডাক্ট কেটাৰ কি দিছে দামো দি দিছে এতিয়া আমাক কি কৰিব দিছে ইফ দা লটস আৰ প্লেসড বাই প্ৰডাক্ট দেন বাই ব্র্যান্ড ইন এলফাবেটিক্যাল অৰ্ডাৰ কি কৰিব দিছে এই লটস বিলাক এতিয়া এৰেঞ্জ কৰিব দিছে ইন এলফাবেটিক্যাল অৰ্ডাৰ কেনেকে প্ৰথমটো হল বাই প্ৰডাক্ট ফৰ এক্সাম্পল দুটা ওয়ার্ড এপল আৰু বল বা বেট ওকে এটা যদি আমি এপল আৰু বেট কোনটো আগত আহিব এপল সো তেনেকে প্ৰথম কাক ল'ব দিছে আমাক প্ৰডাক্টত সো প্ৰডাক্ট কি আছে ফিল্টাৰ সো ফিল্টাৰ এফ
ফিল্টাৰ ফায়াৰ গোটেইকেইটা এফ আছে এতিয়া ফিল্টাৰটো ফাৰ্ষ্টত আহিব নাই আহিব ফিল্টাৰটো কি আহিব কাৰণ ফিল্টাৰত আই আছে ফাৰ্ষ্ট ফায়াৰত কি আছে ৱাই আছে নাই সৰি আৰ ফায়াৰত কি আছে আৰ ওকে সো এই ফিল্টাৰ থাকা লট কোনকেইটা আছিলে লট 1ত কি আছিলে মেক্সিমাছ ওকে আৰু লট 2ত কি আছিলে লট ফিল্টাৰ ক'ত আছিলে আৰু লট 3ত কি আছিলে ৰমোলাছ ওকে নেক্সট ফায়াৰ কোনকেইটা লটত আছিলে ডেছডাম আৰু ফ্লৰিছ লট 2 ডেছডাম আৰু লট 5 ফ্লৰিছ ওকে আৰু এইবিলাক এলফাবেটিকেল মতে আহি আছে চাওক FIFR নেক্সট কি আছে আমাৰ প্ৰডাক্ট হিটাৰটো কি হয় ইগনিছ লট কিহত আছে 4 লট 4 ইগনিছ ওকে এতিয়া আমাক কি কৰিছে এই গোটেইখিনি এলফাবেটিকেলি এৰেঞ্জ কৰিব দিছে ওকে এতিয়া যদি এলফাবেটিকেলি এৰেঞ্জ কৰি আমি কো পাঁচটা লট পাম সেই পাঁচটা লটৰ ভিতৰত আমাক কি কৰিব দিছে লট 4th এণ্ড লট 2ndৰ দামটো প্লাস কৰি প্ৰডাক্টৰ দামটো প্লাস কৰি কিমান পাওঁ হেতু কৰিব দিছে হেতু কৰিলে আমি ধুনিয়াকে কিমান পাই যাও ইন্ডিয়ান ৰূপী 23500 মানে আমাৰ লট এক মিনিট ওকে লট 2ত থাকিব আমাৰ থাকিব এস ডেছডাম আৰু লট 4ত থাকিব আমাৰ ফ্লৰিছ সো এটোটা প্লাস কৰি দিলে আমি কিমান পাই যাও 23500 ওকে তো ইজি কোৱেশ্চন আৰামছে কেনেকৈ কৰিব লাগে কৈ দিলো কাৰণ আপোনালোকে ইতিমধ্যে পৰীক্ষা দি আহিছে আৰু ভালো হৈ গ'ল খালি এবাৰ দেখাইহে দিছো কোড কেনেকৈ কৰিব লাগে কিমান কম টাইমত কৰিব লাগে হেতুৱে কথা ওকে নেক্সট 77 based on the question in a developing nation like ours এটো বহুত ইন্টারেস্টিং কোৱেশ্চন আৰু সাৱধান হোৱা কোৱেশ্চন ঠিক আছে সৰু ট্ৰিক কি কোৱেশ্চনটা খুদি দিছে মই দেখাই দি আছো ৰব based on the question in a developing nation like ours should the governor be engaging more in space exploration research okay researchত simple কা হ'ব government researchত include হ'ব লাগে নে বুলি খুদিছে আমাক okay এতিয়া আমাক কৈছে identify the which of the following is the most weak agreement কোনটো নহয় খুদিছে আমাক okay so আমাক কৈছে no the money spent in this program can be used in increase the funding for education and healthcare which would increase quality of life for our country no কেনেকৈ হ'ব ৰিসাৰ্চৰ কাৰণে okay next yes the finding and result of this space exploration program have been successfully applied to industry agriculture and nearby boosting our economy in general eto hobo okay yes space exploration research being frontier area of research has provided boost to our military yes eto hoy ami jodi hoy sao eta hoy so ei প্রশ্নটোৰ কাৰণে এটা কোনো কাৰণ নহব কাৰণ আমাৰ উইক স্টেটমেন্ট খুলি আছে okay next no our country has spent too much already and further expense would be hardly provided any marginal advantage most weak খুদিছে এই দুইটা উইক ই অকন জাস্টিফাই হলে ই আৰু নহয় অলৰেডি বলে স্পেন্ড কৰিলো জানো আৰে ডেভেলপিং হয় আমি we are developing nation ঠিক আছে ইন্ডিয়া is a developing nation so this is the most weak statement question to he question answer to বিচাৰি যায় কোনটো হয় আপোনাৰ যুক্তিটো কোনটো সঠিক যুক্তি বিচাৰ নাই কোনটো most weak statement logic হেতু বিচাৰি আছে so this is the right answer next while visiting another planet our forefather learned that কিবা ভাষা মানে ল্যাঙ্গুয়েজ কেটামান শিকিলে জুমালিয়া means man power pluto juma means superman okay juma husa means mankind okay black planet ko ei bhasha keta শিকিলে কি শিকিলে জুমালিয়া means
Manpower. Jumalia means man's power. Jumalia means manpower. So Juma, Juma and Juma. প্ৰত্যেকটোতে জুমা আছে নাই আৰু কি শিকিলে প্ৰত্যেকটোতে manpower, superman and mankind. So এই কিটা ৱৰ্ড পৰা কি গম পালো যে জুমা means man. সেই বস্তুটো শিকি গলো আৰু লিয়া means কি শিকিলো power. Pluto means শিকিলো super আৰু হুসা means শিকিলো kind. Okay, হুসা means শিকিলো কি kind. এটা আমাক কি লাগে in that planet which of the following word would possibly mean kind hearted. যদি kind hearted meaning to বুজাব লাগে সেই planet তো কি ভাষা কব এতিয়া আমি এটা বস্তু বুজি পালো যে kind বুজাবলে আমাক হুসা word তো থাকিবই লাগিব হুসা সো হুসা থাকা word কোনটো আছে A B আৰু A C আৰু D সো B নাই সো B cancel হবই ওকে এতিয়া D to আমাক কি কৈছে হুসা জুমা জুমা means কি খুদিছিল শিকিছিল আমি পাৱাৰ আমাক লাগে kind hearted হে kind power না লাগে সো D কাটা যাব হুসা প্লুটো প্লুটো means শিকিছিল সুপাৰ সুপাৰ kind না লাগে আমাক সুপাৰ hearted লাগে সো এটো কাটা যাব বাকি আমাৰ হাতত কি থাকে হুসা ব্লিংক সো এটো প্ৰবাবলি হ'ব পাৰে আৰু বাকি অপচনো নাই আমাৰ হাতত সো এটো কি হৈ যাব কাৰেক্ট এনসাৰ হৈ যাব ঠিক আছে একদম ইজি কোৱেশ্চন আছিল খালি অকন বুজি উলিয়াই ললেই হল ওকে নেক্সট identify a best suitable choice of the word to complete the following sentence a this cannot be exist without this so according to APSC answer ki a champion cannot exist without winning so D is correct june jone D dise temlokor correct hoise okay baki kita to nohoy ene sabo goleo nohoy okay okay next last question four entities rhino কত পায় কাজিৰঙাত পায় টি কত পায় জোৰহাটত পায় সিল কত পায় সোৱালকুছিত পায় টাইগাৰ কত পায় মানসত পায় are linked to 4% প্ৰিয়া ৰাজু সুমু তৰা কোন কোন প্ৰিয়া ৰাজু সুমু আৰু তৰা প্ৰিয়া এভয়েড এনিমেল প্ৰিয়াই কি এনিমেল ভাল নাপায় ওকে এনিমেল ভাল নাপায় এনিমেল যদি ভাল নাপায় দ্যাট মিন্স তেওঁ কাজিৰঙালৈ নাযাব ওকে ৰাজু লাভস ফেব্ৰিক ৰাজুৱে কি ভাল পায় ফেব্ৰিক ভাল পায় ফেব্ৰিক কি হয় ভাল পায় ওকে সুমি ষ্টাডিজ প্লান্টস সুমিয়ে কি ভাল পায় প্লান্টছৰ কথা ভাল পায় ওকে আৰু তৰাই কি ভাল পায় ট্ৰেক কৰি ভাল পায় ওকে এতিয়া আমাক কোৱেশ্চনটো খুদিছে হু লিংক টু সিল্ক এটা সিল্কৰ লগত যদি ৰিলেটেড হ'ব লাগে তেন্তে হি তেওঁ কি ভাল পাব লাগিব ফাইবাৰ ভাল পাব লাগিব sorry fabric ভাল পাব লাগিব সো fabric ভাল পায় কোন আছে ৰাজু ৰাজু অপচন কোন আছে বি আছে সো 80 বি ইজ দা কারেক্ট আনসার ইমানে সহজ কোৱেশ্চন পেপাৰ আছিল এখন মানে কৰিব লাগে একোৱে নাই লজিক লাগক টিক কৰক লজিক লগক টিক লগক সো ম্যাক্সিমামৰ ভাল আহিছে এখন জিএস পেপাৰখনটো আপোনালোকৰ জি আহি আছে যদি যিবিলাক এক্সপেক্টেড কাট অফ আছে তাৰ যদি ওচৰে পাজৰেও আছে আৰু সেই কাট অফবিলাক বিশ্বাস কৰি নিজক মনোবল নেভাঙিব আপুনি যদি ভাবিছে আপোনাৰ ওলাব মানে আপুনি মেইনছৰ পৰা পঢ়া ষ্টাৰ্ট কৰি দিয়ক ঠিক আছে সো টাইম আমাৰ হাতত একদম নাই টাইম ফটককৈ গুচি যাব 2-3 মাহ গুচি যাব সো এইখিনি এপিসি পেপাৰখন সিসেটৰ পেপাৰখন একেবাৰে সহজ পেপাৰ আছিল আপোনালোকৰ সকলোৰে ভাল হৈছে মই জানো সো আপোনালোকে এটা ষ্টেপ আগবাঢ়ি গ'ল তে নেক্সট ষ্টেপটোৰ কাৰণে আপোনালোকে নিজকে প্ৰিপেয়াৰ কৰি ৰাখক সো আজি ক্লাছটো এইখিনি আছিল সো নেক্সট আমি যদি কিবা দৰকাৰ হয় আপোনালোকৰ এক্সামৰ কাৰণে মই নেক্সট আকৌ লৈ আহিম সো আজিলৈ এইখিনি আছিল থ্যাংক ইউ